Am I clearly audible? Good evening, everyone. Good evening. So, am I clearly audible? Am I audible? Am I visible? Give me a check on the sound, everybody. ভাল ভাল মোৰ ভাল তোমাৰ কোৱা কি খবৰ right yes সব ঠিকে অকণমান ছেটআপটো আজি বেলেগ yes we are I am shooting from another studio today. Right. Good evening, everyone. Good evening. Thank you for joining in. Thank you for joining in. Ever please muk sounder eta check diba sobe. Okay. Give me a check on the sound, everybody. Is the sound okay? Am I loud and clear? Am I loud and clear? Okay here, right? Thank you so much. Of course, hello. Good evening. Yeah, sure, you can ask, definitely. Good evening, everyone. Good evening. I welcome you all here. Boria. So, সকলোকে নমস্কাৰ. I welcome you all to Eduate Classrooms, and we are here in Chemistry Classrooms, where this is me, your Dhruba sir. আৰু ইয়াতে আমি কি পঢ়াই আছোঁ ইয়াতে আমি ক্লাছ 11th কেমিষ্ট্ৰি ডিছকাছ কৰি আছোঁ এতিয়ালৈকে আমাৰ চেপ্টাৰ 1 to চেপ্টাৰ 6 কমপ্লিট হৈ গৈছে আৰু ৰাইট নাও উই আৰ ইন বিটুইন চেপ্টাৰ 7 আমাৰ চেপ্টাৰ 7ৰ দুটা লেকচাৰ এতিয়ালৈকে কমপ্লিট হৈ গৈছে কাৰেক্ট চেপ্টাৰ 7ৰ দুটা লেকচাৰ আমাৰ এতিয়ালৈকে কমপ্লিট হৈ গৈছে টুডে ইজ লেকচাৰ 3 অফ দিছ এমেজিং চেপ্টাৰ উইচ ইজ কল্ড ইকুইলিব্ৰিয়াম ঠিক আছে আজি আমাৰ ইয়াৰে লেকচাৰ 3 হ'ব correct this is lecture 3 somebody is so is there any book for previous year's question chapter wise for 12th board well tumi henukato ne sabo gole bahut book paba thik ase there tumi henuka bahut book paba tumi aram se if you simply search on Amazon or Flipkart or anything aru jikono eta platform tumi previous year's board question boli mari dile hol tumi bahut book ase mane that is not a problem আজি তাৰিখতো that is একদম not a problem ঠিক আছে আৰু eventually if you don't want to go for books as well তুমি গুগলতো তুমি এভেল ইনফৰমেশ্যন পাই যাবা AHSSC লাগে ওকে AHSSC তুমি ডাইৰেক্টলি এয়া হিচাপে নোপোৱা মানে তুমি যোনটো কৈছা চেপ্টাৰ ৱাইজ যোনটো আছে সেনেকৈ আছে বাৰু নোহোৱা নহয় কিন্তু কি হয় বহুত জেগাত প্ৰিণ্টিং মিষ্টেক্স পোৱা যায় কিন্তু ইভেন ভাল বুকছতে মই কেইখনমান বুক ফ'ল' ধৰা কৰোঁ সেই বুক কেইখনতো মই তাতে প্ৰিণ্টিং মিষ্টেক্স পাইছোঁ ঠিক আছে তো ইটছ বেটাৰ কি তুমি বাৰু কুৱেশ্যনছখিনি তুমি লোৱাটো বেছি বেটাৰ হয় মানে তুমি এনচাৰ্ছ চোৱাতকৈ কুৱেশ্যনছখিনি লৈ পেলাই কুৱেশ্যনৰ এনচাৰখিনি তুমি গুগল কৰিব পাৰা আৰামছে তেতিয়া তুমি ডেট ইজ অলছ' ৱে তুমি কিন্তু সেই পাৰ্টিকুলাৰ বুক কেইখনৰ যদি এনচাৰ্ছবোৰ যদি অকল চাই যোৱা বহুত জেগাত কিন্তু প্ৰিণ্টিং মিষ্টেক্স আছে তো এনেই মেজৰিটি কেছত নাই বাৰু বাট ডেট 1% 2% বাই চান্স যদি সেইটো কুৱেশ্যনে আহি যায় তেতিয়া কি কৰিবা বুজি পাইছা তো আই উড ছাজেষ্ট যে তুমি কুৱেশ্যনছখিনি তুমি আৰামছে গোটাব পাৰিবা প্ৰিভিয়াছ ইয়াৰ্ছ কুৱেশ্যন পেপাৰখিনি লৈ লোৱা তুমি কুৱেশ্যনছখিনি গোটাই লোৱা আৰু কুৱেশ্যনছখিনি গোটাই লোৱাৰ পিছত তাৰ এনচাৰবোৰতো তুমি গুগল মাৰিলে আৰামছে পাবা এভেইলেবল আৰু বা তুমি নিজৰ টিচাৰ্ছক ফ্ৰেণ্ডছৰ লগত ডিছকাছ কৰিব পাৰা সেনেকৈও লাভ হ'ব পাৰে কিন্তু যোনবোৰ বুক আছে আৰু ডেডিকেটেড তাতে কিন্তু ক'ৰবাত প্ৰিণ্টিং মিষ্টেক্স মই পাইছোঁ তো সেইকাৰণে আই উড মানে আই উড ছাজেষ্ট ডেট অকণমান কেয়াৰফুল যদি বুক লৈও লোৱা তেতিয়াহ'লে অকণমান কেয়াৰফুল হ'বা এনচাৰ্ছবোৰৰ লগত এবাৰ ক্ৰছ চেক কৰিবা মানে এনচাৰ্ছবোৰ ঠিক আছে থেংক ইউ ছ' মাছ ফাৰ্ষ্ট yes sir after finishing a single chapter I want to do questions chapter wise for each নাই পাৰিবা সেইটো পাবা সেইটো পাৰিবা তুমি সেইটো প্ৰব্লেম নাই খালি I would suggest that be careful with the answers ঠিক আছে and I'm guessing that you are a class 12 student so thank you so much for joining no problem thank you so much for joining আৰু তোমাৰ যদি তুমি 12 হয় তেনেহ'লে তোমাৰ 11 ৰ জুনিয়ৰ্ছক প্লিজ চেনেলটো ৰেকমেণ্ড কৰিবা যাতে সিহঁতে এই ক্লাছকেইটা কৰে সিহঁতৰ কাৰণে বিৰাটেই লাভত আহিব বিৰাটেই কামত আহিব সিহঁতৰ কাৰণে কাৰণ তুমি জানাই ৰাইট ইউটিউবত there is no channel who is doing this right there is no platform who is providing this ক্লাছ 11-12ৰ কেমিষ্ট্ৰি প্ৰভাইড কৰা কোনো সেনেকৈ চেনেল নাই আৰু 11 কেমিষ্ট্ৰিটো মই পোৱাই নাই আৰু সেনেকৈ বিশেষকৈ পাই আছে এটা দুটা চেপ্টাৰ পঢ়াইছে তাৰপিছত কণ্টিনিউ কৰা নাই বাট উই আৰ এইমিং টু ফিনিছ দ্য চিলেবাছ ঠিক অ'কে thank you so much keep supporting right বাকী
ইফালে এই প্লেটফৰ্মত আমাৰ ইউটিউবৰ চৰি এডুৱেডৰ প্লেটফৰ্মত যোনখিনি আছা চাউণ্ড ঠিকে পাই আছা ঠিকে পাই আছা অ'কে গ্ৰেট গ্ৰেট আমেজিং ঠিক আছে পাই আছা চবেই বঢ়িয়া বঢ়িয়া অ'কে তো আই থিংক উই কেন ষ্টাৰ্ট 12ৰ লেকচাৰ টাইমিং কি ছাৰ আচ্ছা 12ৰ লেকচাৰ্ছ আমি এতিয়ালৈ ষ্টাৰ্ট কৰা নাই এতিয়া মানে মই 11টো বৰ্তমান কৰাই আছোঁ ঠিক আছে আৰু ইফ এভৰিথিং গোজ ৱেল দেন 11টো শেষ কৰাৰ পিছত আমি 12টো ষ্টাৰ্ট কৰিম ঠিক আছে তো আনফৰ্চুনেটলি আই এম চৰি ফৰ দেট 12টো আমি এতিয়া কৰোৱা নাই অ'কে 12 এতিয়া আমি কৰা নাই কিন্তু মে বি তোমালোকৰ এক্সামৰ কাষে অকণমান এক্সাম যেতিয়া কাষত আহিব তেতিয়া মে বি এটা দুটা ছেশ্যন মানে এয়া কৰিব পাৰিম মানে ধৰা অলপ তোমালোকৰ য'ত ৰিভিজনো হ'ব বা অকণমান তোমালোকৰ অৰ্গেনিক কেমিষ্ট্ৰি ইনঅৰ্গেনিক কেমিষ্ট্ৰি অকণমান বেছিক কথা কিছুমানে হওক যোনখিনি এক্সাম অৰিয়েণ্টেড হৈ পেলাই ভাল লাগে মে বি আই কুড প্লেন ডেট আউট এক্সামৰ কাষত এতিয়া নহয় এতিয়া উই আৰ মেইনলি ফ'কাছিং অন ক্লাছ 11 কা চিলেবাছ ঠিক আছে অ'কে গ্ৰেট তো লেট আছ ষ্টাৰ্ট উইদাউট ফাৰ্ডাৰ ডিলে অ'কে তো আমি কালি ক্লাছত ক'লৈকে আমি ডিছকাছ কৰিলোঁ কালি ক্লাছত উই ডিছকাছড কেচি উই ডিছকাছ কেপি ইকুইলিব্ৰিয়াম কনষ্টেঞ্চ আমি ডিছকাছ কৰিছোঁ কেচি আৰু কেপিৰ মাজৰ ৰিলেশ্যনশ্বিপ এটা আমি ওলাইছোঁ য'ত আমি কি পাইছিলোঁ কেপি ইজ ইকুৱেল টু কেচি আৰ টি টু দি পাৱাৰ ডেল্টা এন জি আৰু দেন উই ডিছকাছ দ্য ৰিলেশ্যনশ্বিপ বিটুইন কেচি কেপি এণ্ড কেপি নহয় বাৰু ৰিলেশ্যনশ্বিপ বিটুইন কেচি এণ্ড গিভছ ফ্ৰী এনাৰ্জি মানে তাত আমি এটা ফৰ্মুলা পাইছিলোঁ ডেল্টা জি নট ইজ ইকুৱেল টু -2.303 আৰ টি লগ কেচি right so today tumalake already videor yat paisai je today we'll be discussing an important principle which is Lee Chatelier principle okol hetu boli nohoy aru ami tar pora discussion to continue korim but ajir lecture tur main tumar highlight boli jodi koa then it's definitely Lee Chatelier principle thik hai and obviously we'll be entering a little bit of ionic equilibrium as well thik ase so without further delay let us quickly begin ৰাইট তো কালি আমাৰ ইয়ালৈকে হৈ গৈছিলে ঠিক আছে ইয়ালৈকে আমাৰ কালি হৈ গৈছিলে তো টুডে উইল বি ষ্টাৰ্টিং ফ্ৰম দিছ ৰাইট য়েছ আজি অলপমান ছেটআপটো বেলেগ হয় ছেটআপটো বেলেগ মানে কি আজি সেইটো ষ্টুডিঅ'ত এটা ক্লাছ অলৰেডি চলি আছে ঠিক আছে আমাৰ গোটেইকেইটা ষ্টুডিঅ'ত আজি একচুৱেলি ক্লাছে চলি আছে আৰু মই যোনটোত কৰাওঁ জেনেৰেলি সেইটো ষ্টুডিঅ'ত ফিজিক্সৰ ক্লাছ এটা চলি আছে তো গতিকে আই এম ডুইং দিছ ফ্ৰম অ'কে গ্ৰেট তো এতিয়া চোৱা লি কেটেলিয়াৰ প্ৰিন্সিপল কি হয় ইটছ এ ভেৰি ইম্পৰ্টেণ্ট প্ৰিন্সিপল আৰু এই প্ৰিন্সিপলটো তোমালোকে ক্লাছ 12তো পাবা দেই সেইকাৰণে দিছ ইজ কোৱাইট ইম্পৰ্টেণ্ট তো इसलिए इसमें 2-3 ষ্টাৰ মাৰ দেনে কা অ'কে 3টা ষ্টাৰ দি দিবা চ' প্ৰথমতে প্ৰিন্সিপলৰ ষ্টেটমেণ্টটো চোৱা যে ইফ ইউ ট্ৰাই টু চেঞ্জ এ ৰিয়েকশ্যন ৰিয়েকশ্যন কণ্ডিশ্যন মানে কি টেম্পাৰেচাৰ প্ৰেছাৰ কনচেনট্ৰেশ্যন এই 3টা বস্তুৱে মেইনলি টেম্পাৰেচাৰ প্ৰেছাৰ কণ্ডিশ্যন তুমি যদি ৰিয়েকশ্যনৰ কণ্ডিশ্যনটো যদি চেঞ্জ কৰা তেতিয়াহ'লে কি হ'ব এট ইকুইলিব্ৰিয়াম obviously if you change the condition then there will be a disturbance of the equilibrium so this will disturb the equilibrium and then the reaction behaves in a way so as to undo the change this is very important so as to undo the change মানে যদি তুমি ৰিয়েকশ্যনৰ টেম্পাৰেচাৰ বঢ়াইছা ৰিয়েকশ্যনৰ টেম্পাৰেচাৰটো কমাব ট্ৰাই কৰিবা তুমি যদি ৰিয়েকশ্যনৰ প্ৰেছাৰ বঢ়াইছা ৰিয়েকশ্যনৰ প্ৰেছাৰটো কমাব ট্ৰাই কৰিব তুমি যদি ৰিয়েকশ্যনত কনচেনট্ৰেশ্যন চেঞ্জ কৰিছা ৰিয়েকশ্যনটোৱেও কনচেনট্ৰেশ্যনটো বেলেঞ্চ কৰিবলৈ ট্ৰাই কৰিব মানে চোৱা যিকোনো এটা ৰিয়েকশ্যনে ইকুইলিব্ৰিয়াম এটেইন কৰিবলৈ ট্ৰাই কৰিব ৰিয়েকশ্যন মানে কি অবভিয়াছলি ৰিভাৰ্চিবল ৰিয়েকশ্যন সি ইকুইলিব্ৰিয়াম এটেইন কৰিবলৈ ট্ৰাই কৰিব এতিয়া ইকুইলিব্ৰিয়ামটো এটেইন কৰাৰ প্ৰচেছত যদি তুমি তাতে কিবা চেঞ্জেছ আনা তেনেহ'লে ৰিয়েকশ্যনটো সেনেকেই চেঞ্জ হ'ব যাতে ইকুইলিব্ৰিয়ামটো আকৌ পাই যায় বুজি পাইছানে তাৰমানে চোৱা তাৰমানে এটা ৰিয়েকশ্যন আছে ধৰা A+B gives C+D অ'কে A+B gives C+D এতিয়া কি হ'ব তুমি ধৰা A+B C+Dৰ টেম্পাৰেচাৰটো বঢ়াই দিছা তো টেম্পাৰেচাৰ বঢ়াই দিয়াৰ লগে লগে ৰিয়েকশ্যনটো কি কৰিব ৰিয়েকশ্যনটোতো ইকুইলিব্ৰিয়ামটো তুমি ডিষ্টাৰ্ব কৰি দিলা তো সি ৰিয়েকশ্যনটোৱে ট্ৰাই কৰিব যে টেম্পাৰেচাৰটো মই কেনেকৈ ওলাই দিব পাৰোঁ ছামথিং লাইক দেট ঠিক আছে তো আমি কেইটামান এক্সাম্পল চালে ধুনীয়াকৈ বুজি পাবা ফৰ এক্সাম্পল ইয়াতে চোৱা এই ৰিয়েকশ্যনটো আছে A+B gives C+D অ'কে তো এতিয়া চোৱা এতিয়া ছাপ'জ মই ইয়াৰ পৰা চি ওলাই দি আছোঁ মই চিটো ওলাই দিওঁ চি মই ওলাই দি আছোঁ ঠিক আছে তো মানে এইটো তোমাৰ বিকাৰটো ইয়াতে ৰিয়েকশ্যনটো হৈছে তো এই বিকাৰটো তোমাৰ যেতিয়া C+D যেতিয়া হৈছে ওপৰ কৰিছোঁ C+D যে আছে যে তো মই C+Dৰ পৰা কি কৰিছোঁ মই ইয়াৰ পৰা চি ওলাই দি আছোঁ মই চিটো ওলাই দি আছোঁ তাৰমানে কি তাৰমানে যদি চি ওলাই দি থাকা তেনেহ'লে অবভিয়াছলি চিৰ কনচেনট্ৰেশ্যন কমিব
কমিবনে তুমি যদি চি ওলাই ওলাই দি আছা চিৰ কনচেনট্ৰেশ্যন কমিব এতিয়া চিৰ কনচেনট্ৰেশ্যন কমাৰ লগে লগে ৰিয়েকশ্যনটো কি হ'ল ৰিয়েকশ্যনটোৱে ভাল নাপায় কাৰণ তুমি ইকুইলিব্ৰিয়ামটো ডিষ্টাৰ্ব কৰি দিলা ৰিয়েকশ্যনটো কি কৰিব চিৰ কনচেনট্ৰেশ্যন বঢ়াই দিব কেনেকৈ বঢ়াব এতিয়া সেইটো চোৱা চোৱা চি কোনফালে বাঢ়ে ফৰৱাৰ্ড ৰিয়েকশ্যন কি হৈছে চোৱা আমাৰ দুটা ৰিয়েকশ্যন আছে নহয় এটা হৈছে ফৰৱাৰ্ড ৰিয়েকশ্যন ফৰৱাৰ্ডে কি কৰিছে ফৰৱাৰ্ডে যদি তুমি চোৱা তেনেহ'লে এ প্লাছ বিৰ পৰা তুমি চি পাবা চি প্লাছ ডি পাবা তাৰমানে যদি ফৰৱাৰ্ড ডিৰেকশ্যন হয় চিৰ কনচেনট্ৰেশ্যন বাঢ়িব হয়নে ফৰৱাৰ্ড ডিৰেকশ্যন হ'লে চিৰ কনচেনট্ৰেশ্যন বাঢ়িব তো গতিকে তুমি যদি চি উলিয়াই দি থাকা চিৰ কনচেনট্ৰেশ্যন কমিব ৰিয়েকশ্যনটোৱে চি বঢ়াবলৈ কি কৰিব ৰিয়েকশ্যনটোৱে কি কৰিব ৰিয়েকশ্যনটোৱে ইট উইল শ্বিফ্ট দ্য ইকুইলিব্ৰিয়াম ইন দ্য ফৰৱাৰ্ড ডিৰেকশ্যন যাতে চি আৰু বাঢ়ি যায় বুজি পাইছানে তাৰমানে চিটো তুমি উলিয়াই দিছিলা চিৰ কনচেনট্ৰেশ্যন কমিল কমাৰ লগে লগে ৰিয়েকশ্যনটোৱে কি কৰিব ৰিয়েকশ্যনটোৱে চিটো বঢ়াব ট্ৰাই কৰিব এতিয়া তুমি নিজে ভাবি চোৱা ফৰৱাৰ্ড হ'লে চি বাঢ়িব নে বেকৱাৰ্ড হ'লে চি বাঢ়িব কোৱাচোন ৰিয়েকশ্যনটো চাই পেলাই কোৱা ফৰৱাৰ্ড হ'লে চি বাঢ়িব নে বেকৱাৰ্ড হ'লে চি বাঢ়িব অবভিয়াছলি ফৰৱাৰ্ড হ'লে চি বাঢ়িব কাৰণ প্ৰডাক্টটো কোনফালে আছে ফৰৱাৰ্ডৰ ফালে আছে ন চিটো প্ৰডাক্ট হিচাপে কোনফালে আছে ফৰৱাৰ্ডত আছে গতিকে ৰিয়েকশ্যনটোৱে ফৰৱাৰ্ড ৰিয়েকশ্যনটো নিবলৈ ট্ৰাই কৰিব যাতে চিৰ কনচেনট্ৰেশ্যনটো বেলেঞ্চ হৈ যায় বুজিলা ইয়াত যদি মই তোমাক এনেকৈ ক'লোহেঁতেন ছাপ'জ তোমাক মই কওঁ যে এ ওলাই ওলাই দি আছা তুমি এ ওলাই ওলাই দি আছা তেতিয়া কি হ'লহেঁতেন তুমি যদি এ ওলোৱা কি হ'ব এৰ কনচেনট্ৰেশ্যন কমিব তেতিয়া ৰিয়েকশ্যনটোৱে কি কৰিব সি বেয়া নাপায় সি ভাল নাপাব তো সি এৰ কনচেনট্ৰেশ্যন বঢ়াবলৈ ট্ৰাই কৰিব ৰিয়েকশ্যনটোৱে কি কৰিব এৰ কনচেনট্ৰেশ্যনটো বঢ়াই দিবলৈ ট্ৰাই কৰিব আৰু এৰ কনচেনট্ৰেশ্যন কেনেকৈ বঢ়াব ফৰৱাৰ্ড হ'ব নে বেকৱাৰ্ড হ'ব তুমি নিজে ভাবি চোৱা কি হ'ব এৰ কনচেনট্ৰেশ্যন কোনফালে বাঢ়ে বেকৱাৰ্ডত বাঢ়িব তো তেতিয়া কি হ'ব ইকুইলিব্ৰিয়ামটো বেকৱাৰ্ড হৈ যাব বেকৱাৰ্ড ইকুইলিব্ৰিয়াম হ'ব কাৰণ চোৱা বেকৱাৰ্ডত কি আছে চি প্লাছ ডিৰ পৰা এ প্লাছ বি আছে এ বাঢ়িছে বুজি পালা তাৰমানে যিয়ে চেঞ্জ কৰা ৰিয়েকশ্যনে সেইটো চেঞ্জটো আনডু কৰিব ট্ৰাই কৰিব এই ৱৰ্ডটো বহুত ইম্পৰ্টেণ্ট আনডু দ্য চেঞ্জ এই ফ্ৰেজটো বহুত বেছি ইম্পৰ্টেণ্ট হয় ঠিক আছে আনডুইং দ্য চেঞ্জ ইজ এ ভেৰি ইম্পৰ্টেণ্ট ফ্ৰেজ ৱেন ইউ ষ্টাডি ইকুইলিব্ৰিয়াম ঠিক আছে ইকুইলিব্ৰিয়াম যেতিয়া ষ্টাডি কৰিবা আনডুইং দ্য চেঞ্জ ইজ এক্সট্ৰিমলি ইম্পৰ্টেণ্ট অ'কে হৈছে অ'কে এতিয়া চোৱা আমি ইকুইলিব্ৰিয়াম লি কেটেলাৰ প্ৰিন্সিপালৰ এপ্লিকেশ্যন আমি কেইটামান চাম চোৱা ফাৰ্ষ্ট চোৱা এফেক্ট অফ চেঞ্জ ইন কনচেনট্ৰেশ্যন ফাৰ্ষ্ট হ'ব এফেক্ট অফ চেঞ্জ ইন কনচেনট্ৰেশ্যন কি হয় ইয়াতে চোৱা দিছ ইজ দ্য ফেমাছ কি ৰিয়েকশ্যন কালি মই কৈছিলোঁ তোমালোকক দিছ ইজ হেবাৰ্ছ প্ৰচেছ এইটো কি হয় এইটো হৈছে হেবাৰ্ছ প্ৰচেছ এতিয়া ইয়াত চোৱা কি হ'ব চোৱা দুটা বস্তু আছে যদি মই এই ৰিয়েকশ্যনটোত মই তলৰ ফালে লিখি দিছোঁ চোৱা N2 আছে প্লাছ H2 আছে বেলেঞ্চটো বাদ দিলোঁ মই এতিয়া বৰ্তমানৰ কাৰণে এমনিয়া আছে এতিয়া চোৱা এতিয়া কি হ'ব তুমি যদি N2 এড কৰা ছাপ'জ তুমি N2 বঢ়াই গৈছা তুমি যদি N2 বঢ়োৱা তেনেহ'লে কি হ'ব N2ৰ কনচেনট্ৰেশ্যন বাঢ়িব হয়নে তাৰমানে কনচেনট্ৰেশ্যন অফ N2 উইল ইনক্ৰিজ আৰু কনচেনট্ৰেশ্যন অফ N2 যদি ইনক্ৰিজ হয় ইকুইলিব্ৰিয়াম ডিষ্টাৰ্ব হ'ল ৰিয়েকশ্যনে কি ট্ৰাই কৰিব ৰিয়েকশ্যনে উল্টাটো কৰিব N2ক কমাব তো কি কৰিব এতিয়া ৰিয়েকশ্যন উইল ৰিডিউচ N2 বুজি পাইছা ৰিয়েকশ্যনে N2টো কমাব ট্ৰাই কৰিব কাৰণ তুমি N2 বঢ়াই আছা ৰিয়েকশ্যনে N2 কমাব এতিয়া তুমি চোৱা খালি যে ফৰৱাৰ্ড ৰিয়েকশ্যন হ'লে N2 বাঢ়ে নে কমাবতো তো ফৰৱাৰ্ড ডিৰেকশ্যনত N2 কমে নে বেকৱাৰ্ড ডিৰেকশ্যনত N2 কমে তুমি সেইটো চালে হ'ল তুমি চিম্পলি সেইটো চালে হ'ল তোমাৰ এনচাৰটো ওলাই যাব চোৱা ফৰৱাৰ্ড ডিৰেকশ্যনটো কি হয় চোৱা দ্য ফৰৱাৰ্ড ডিৰেকশ্যন ইজ দিছ যে N2 প্লাছ H2 3H2 gives NH3 তো ইয়াতে কি হ'ব ইয়াতে N2 কমি আছে দেখিছা N2 ইউজ হৈ যাব ইয়াতে তুমি বেকৱাৰ্ড যদি কৰা N2টো প্ৰডিউচ হ'ব তো তাৰমানে কি তাৰমানে তুমি যদি N2 দিয়া N2ৰ কনচেনট্ৰেশ্যন বাঢ়িব ৰিয়েকশ্যনে N2টো কমাবৰ কাৰণে কোনটো ৰিয়েকশ্যন লাগিব তাৰমানে N2 কমাবৰ কাৰণে ৰিয়েকশ্যনে ফৰৱাৰ্ড শ্বিফ্ট মাৰিব তো ফৰৱাৰ্ড ৰিয়েকশ্যনটো বেছিকৈ হ'ব দেখিছা ফৰৱাৰ্ড ৰিয়েকশ্যন ইনক্ৰিজেছ সেইটো কথা ইয়াত লিখা আছে গম পাইছা ছেইম ৰিয়েকশ্যনটোতে যদি তুমি এতিয়া এনেকৈ চোৱা এইটো মোৰ ৰিয়েকশ্যন আছে আৰু তুমি যদি এতিয়া এনেকৈ চোৱা ইয়াতে যে ধৰি লোৱা ধৰা তুমি N2 বঢ়াই দিছা উল্টাটো কৰিছা নহয় N2 এইমাত্ৰ বঢ়াইছিলা ধৰা এইবাৰ তুমি N2 কমাই আছা ছাপ'জ তুমি N2 টেকেন আউট তুমি ছাপ'জ N2 কমাই আছা তুমি N2 কমালে কি হ'ব N2 কমালে ৰিয়েকশ্যনটো ভাল নাপায় তো ৰিয়েকশ্যনে কি কৰিব ৰিয়েকশ্যনে N2 বঢ়াই দিব ৰিয়েকশ্যনে N2 বঢ়াবলৈ ট্ৰাই কৰিব এতিয়া তুমি নিজে ভাবিছা ফৰৱাৰ্ডত N2 বাঢ়ে নে বেকৱাৰ্ডত N2 বাঢ়ে চোৱা বেকৱাৰ্ডত বাঢ়িব কাৰণ বেকৱাৰ্ড ডিৰেকশ্যনটো কেনেকুৱা হ'ব এমনিয়াৰ পৰাহে আমি
নাইট্ৰজেন আৰু হাইড্ৰজেন পাম আমি এমনিয়াৰ পৰা নাইট্ৰজেন আৰু হাইড্ৰজেন পাম তো চোৱা এমনিয়াৰ পৰা নাইট্ৰজেন আমি পাম তো নাইট্ৰজেন তেতিয়াহে বাঢ়িব ন নাইট্ৰজেন পায় তো তাৰমানে কি তাৰমানে দ্য ইকুইলিব্ৰিয়াম ৰিয়েকশ্যন ইকুইলিব্ৰিয়াম কি হ'ব ৰিয়েকশ্যন ইকুইলিব্ৰিয়াম শ্বিফ্টছ কোন ডিৰেকশ্যনত ফৰৱাৰ্ড নে বেকৱাৰ্ড শ্বিফ্টছ ইন দ্য বেকৱাৰ্ড ডাইৰেকশ্যন ৰিয়েকশ্যন ইকুইলিব্ৰিয়াম উইল শ্বিফ্ট ইন দ্য বেকৱাৰ্ড ডাইৰেকশ্যন বুজি পালা সেই বস্তুটোহে আমি চাওঁ এতিয়া তোমাৰ এনেকুৱা লাগিব পাৰে যে ছাৰ এইখিনি বস্তু আমি কিয় পঢ়ি আছোঁ হয় নহয় অবভিয়াছ কথা এতিয়া সেইটো হয় ন যে ছাৰ এইটো বস্তু আমি কিয় পঢ়ি আছোঁ আমি এইটো কিয় চাবলগীয়া হৈছে ৰাইট তাৰ কথাটো হৈছে কি দিছ প্ৰিন্সিপল লি কেটেলিয়াৰ প্ৰিন্সিপল দ্যাট ইজ বেচিকেলি ইউজ টু ইনক্ৰিজ দ্য কনচেনট্ৰেশ্যন দ্য হোল পাৰ্পাছ অফ লি কেটেলিয়াৰ প্ৰিন্সিপল ইজ টু ইনক্ৰিজ দ্য প্ৰডাক্ট ফৰ্মেশ্যন ঠিক আছে দ্য হোল পাৰ্পাছ ইজ টু ইনক্ৰিজ দ্য প্ৰডাক্ট ফৰ্মেশ্যন তাৰমানে কি তাৰমানে এইটো কথা কৈছোঁ যে চোৱা ইয়াৰে আমাৰ প্ৰডাক্ট কি হয় হোৱাট ইজ দ্য মেইন প্ৰডাক্ট হেয়াৰ মেইন প্ৰডাক্টটো হৈছে এমনিয়া তো আমাৰ লি কেটেলৰ মেইন প্ৰিন্সিপল কি হয় যে হাউ কেন ইউ চেঞ্জ দ্য কণ্ডিশ্যনছ চ' ডেট এমনিয়া প্ৰডাকশ্যন ইনক্ৰিজেছ তো মানে মোৰ কাম হৈছে কি টু ইনক্ৰিজ NH3 প্ৰডাকশ্যন টু ইনক্ৰিজ NH3 প্ৰডাকশ্যন তুমি এতিয়া চোৱা NH3 প্ৰডাকশ্যনৰ কাৰণে তোমাক ফৰৱাৰ্ড ডিৰেকশ্যন লাগে নে বেকৱাৰ্ড ডিৰেকশ্যন লাগে সেইটো চোৱা NH3 প্ৰডাকশ্যন কোনফালে হৈ আছে এইফালে হৈ আছে প্ৰডাক্টৰ ছাইডে আছে তাৰমানে কি তাৰমানে উই নিড দ্য ফৰৱাৰ্ড ডিৰেকশ্যন আমাক কি লাগে আমাক লাগে মেইনলি ফৰৱাৰ্ড ডিৰেকশ্যন টু ইনক্ৰিজ এমনিয়া আমাক এমনিয়া বঢ়াবলৈ আমাক মেইনলি কি লাগে ফৰৱাৰ্ড ডিৰেকশ্যনটো লাগে তো এতিয়া তুমি কণ্ডিশ্যন কেইটা চাব লাগিব যে ফৰৱাৰ্ড ডিৰেকশ্যন মই কেনেকৈ কৰিব পাৰোঁ তো আমাৰ দুটা অপশ্যন কি আছে ফৰৱাৰ্ডটোৰ কাৰণে তুমি হয়তো এমনিয়া ওলাই দি থাকা তুমি যদি এমনিয়া ওলাই দিয়া ইফ এমনিয়া ইজ ৰিমুভড তুমি যদি এমনিয়া ৰিমুভ কৰা তেতিয়া কি হ'ব এমনিয়া ৰিমুভ কৰিলে এমনিয়া কনচেনট্ৰেশ্যন কমিব তো তেতিয়া ৰিয়েকশ্যনে কি কৰিব ৰিয়েকশ্যনে এমনিয়া কনচেনট্ৰেশ্যন বঢ়াবলৈ ট্ৰাই কৰিব আৰু এমনিয়া কনচেনট্ৰেশ্যন বঢ়াবৰ কাৰণে কোনটো ৰিয়েকশ্যন হ'ব লাগিব ফৰৱাৰ্ড ডিৰেকশ্যন হ'ব লাগিব ফৰৱাৰ্ড তো ইউ আৰ গেটিং দ্য ফৰৱাৰ্ড ডিৰেকশ্যন আৰু এটা উপায় কি আছে আৰু এটা উপায় হৈ আছে ইউ উইল চিম্পলি এড নাইট্ৰজেন অৰ হাইড্ৰজেন তুমি যদি নাইট্ৰজেন আৰু হাইড্ৰজেন এড কৰা কি হ'ব তেতিয়া তুমি যদি নাইট্ৰজেন হাইড্ৰজেন এড কৰা কি হ'ব নাইট্ৰজেনৰ কনচেনট্ৰেশ্যন বাঢ়িব আৰু লগতে হাইড্ৰজেনৰ কনচেনট্ৰেশ্যন বাঢ়িব তো ৰিয়েকশ্যনে কি কৰিব ৰিয়েকশ্যন উইল ৰিডিউচ N2 and H2 ৰিয়েকশ্যনে কি কৰিব N2 আৰু H2 ৰিডিউচ কৰিব ট্ৰাই কৰিব আৰু ৰিডিউচ কৰিবৰ কাৰণে ফৰৱাৰ্ড ডিৰেকশ্যন হ'ব নে বেকৱাৰ্ড ডিৰেকশ্যন আকৌ কি হ'ব আকৌ ফৰৱাৰ্ড শ্বিফ্ট মাৰিব তো চ' ইন বোথ কেছেছ ফৰৱাৰ্ড ডিৰেকশ্যন পাই আছোঁ আৰু কিয় পাই আছোঁ কাৰণ ফৰৱাৰ্ড ডিৰেকশ্যন হ'লেহে আমাৰ এমনিয়া প্ৰডাকশ্যনটো বাঢ়ে দিছ ইজ দ্য হোল লজিক বুজি পালা তো এফেক্ট অফ চেঞ্জ অফ কনচেনট্ৰেশ্যনত তোমাক এনেকুৱা ধৰণৰ কুৱেশ্যন সুধিব পাৰে বুজি পাইছা যে লি কেটেলিয়াৰ প্ৰিন্সিপাল ব্যৱহাৰ কৰি পেলাই তুমি কেনেকৈ এফেক্ট অফ কনচেনট্ৰেশ্যন আনিব পাৰা বা তুমি কেনেকৈ প্ৰডাক্ট ফৰ্মেশ্যনটো বঢ়াব পাৰা তো তোমাক এনেকৈ সুধি দিব পাৰে কুৱেশ্যন হিচাপে হৈছে এইখিনি পুটুককৈ লিখি লোৱা এইখিনি ধুনীয়াকৈ চবেই এবাৰ লিখি লোৱা স্ক্ৰীনশ্বট মই অ'কে চাই লোৱা এবাৰ চবেই লিখি লোৱা জল্দি লিখি লোৱা হৈছে লিখা হৈছে হৈছে লিখা হৈছে বঢ়িয়া গুড নেক্সট এতিয়া চোৱা আমি আৰু এটা কি চেঞ্জ কৰিব পাৰোঁ চেঞ্জ ইন প্ৰেছাৰ দিছ ইজ ইম্পৰ্টেণ্ট ঠিক আছে চেঞ্জ ইন প্ৰেছাৰ ইজ ভেৰি ইম্পৰ্টেণ্ট ৰ'বা ৰাইট এতিয়া চোৱা হোৱাট হেপেন্স ইন কেছ অফ প্ৰেছাৰ ফাৰ্ষ্ট এটা ইয়াত কনচেপ্ট এটা বুজি লোৱা যে প্ৰেছাৰৰ ক্ষেত্ৰত কি হ'ব উই ন' দিছ ইকুৱেশ্যন প্ৰেছাৰ ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু দ্য নাম্বাৰ অফ মোলছ ঠিক আছে প্ৰেছাৰ ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু দ্য নাম্বাৰ অফ মোলছ তাৰমানে কি তাৰমানে ধৰা এটা ৰিয়েকশ্যন এনেকৈ আছে ধৰা ইয়াৰে এক্সাম্পলটোৱে মই লৈ লওঁ এইফালে ৰিয়েকশ্যন আছে N2O4 এইফালে কি দিছে এইফালে দিছে টুৱাইচ NO2 তো ইয়াত যদি তুমি চোৱা এইফালে আছে 1 মোল এইফালে কি আছে এইফালে আছে 2 মোল কাৰেক্ট
তো তাৰমানে প্ৰেছাৰ কোনফালে বেছি হ'ব একফালে 1 মল একফালে 2 মল তো প্ৰেছাৰ কোনফালে বেছি হ'ব ক্লিয়াৰলি এইফালে দেৰ ইজ হায়াৰ প্ৰেছাৰ কাৰেক্ট তাৰমানে এইফালে দেৰ ইজ হায়াৰ প্ৰেছাৰ আৰু এইফালে দেৰ ইজ লোৱাৰ প্ৰেছাৰ অ'কে হায়াৰ প্ৰেছাৰ লোৱাৰ প্ৰেছাৰ এতিয়া কনচেপ্টটো বুজা কনচেপ্টটো এনেকুৱা যে আমাৰ কাম কি আমাৰ হোল পাৰ্পাছ কি আমাৰ পাৰ্পাছ হৈছে টু ইনক্ৰিজ প্ৰডাক্ট ফৰ্মেশ্যন ৰাইট টু ইনক্ৰিজ দ্য প্ৰডাক্ট ফৰ্মেশ্যন তো প্ৰডাক্ট ফৰ্মেশ্যন মানে কি ইন দিছ কেছ NO2 ফৰ্মেশ্যনটো আমি বঢ়াব লাগে হয়নে তো তাৰমানে কি তুমি NO2 প্ৰডাকশ্যন যদি বঢ়োৱা তোমাক কোনটো ৰিয়েকশ্যন লাগিব চোৱা ফৰৱাৰ্ড নে বেকৱাৰ্ড লাগিব ফৰৱাৰ্ড লাগিব নে বেকৱাৰ্ড লাগিব NO2 প্ৰডাকশ্যন বঢ়াবলৈ NO2 प्रोडक्शन बढ़ाने सो NO2 कौन फले है ऐसे फॉरवर्ड NO2 पाए है ना तो इसके लिए हमको क्या चाहिए इसके लिए हमको चाहिए द फॉरवर्ड रिएक्शन कि लगे हमें फॉरवर्ड रिएक्शन कारण क्यों फॉरवर्ड रिएक्शन पे हमें की कैसे फॉरवर्ड रिएक्शन पे हमें कैसे जे फॉरवर्ड रिएक्शन हमें की कैसे जे N2O4 और पड़ा हमें NO2 पाम फॉरवर्ड रिएक्शन कैसे इतना तुम्हें सोआ जोड़ी रिएक्शन तो फॉरवर्ड है तेने हले प्रेशर बाहिर ने कमे 1 मोलर পৰা 2 मोलলৈকে যাব হায়াৰ প্ৰেছাৰলৈকে যাব দেখিছা তো তাৰমানে ইফ দেৰ ইজ ফৰৱাৰ্ড ৰিয়েকশ্যন তেনেহ'লে দ্য প্ৰেছাৰ অফ দ্য ৰিয়েকশ্যন ইনক্ৰিজেছ দ্য প্ৰেছাৰ উইল ইনক্ৰিজ তাৰমানে ৰিয়েকশ্যনটোৱে প্ৰেছাৰ বঢ়াবলৈ চাই আছে তো তুমি কি কৰিব লাগিব তাৰমানে এইটো এতিয়া এই প্ৰিন্সিপালটো যে আমি শিকিলোঁ এইটো আমি কেনেকৈ ব্যৱহাৰ কৰিম তাৰমানে আমি কেনেকৈ ব্যৱহাৰ কৰিম আমি ইয়াত এইটো লজিক আমি ইয়াত এই চিষ্টেমত ব্যৱহাৰ কৰিম যে কি হ'ব যে ইফ উই ৰিডিউচ প্ৰেছাৰ যদি মই প্ৰেছাৰটো ৰিডিউচ কৰি দিওঁ ইফ ইউ ৰিডিউচ প্ৰেছাৰ তেতিয়া কি হ'ব ইকুইলিব্ৰিয়াম ডিষ্টাৰ্ব হ'ব হয়নে মই যদি প্ৰেছাৰটো কমাই দিওঁ ইকুইলিব্ৰিয়ামটো ডিষ্টাৰ্ব হ'ব আৰু ইকুইলিব্ৰিয়াম ডিষ্টাৰ্ব হ'লে ৰিয়েকশ্যনে কি কৰিব এতিয়া ৰিয়েকশ্যনটো বেয়া পাইছে তো সি প্ৰেছাৰ বঢ়াবলৈ ট্ৰাই কৰিব তো ৰিয়েকশ্যন উইল ট্ৰাই টু ইনক্ৰিজ দ্য প্ৰেছাৰ ৰিয়েকশ্যন উইল ট্ৰাই টু ইনক্ৰিজ দ্য প্ৰেছাৰ বুজি পাইছা ৰিয়েকশ্যনে কি কৰিব প্ৰেছাৰটো ইনক্ৰিজ কৰিব ট্ৰাই কৰিব এইবাৰ এনে যদি মই প্ৰেছাৰটো ৰিডিউচ কৰোঁ ৰিয়েকশ্যনে প্ৰেছাৰটো ইনক্ৰিজ কৰিব ট্ৰাই কৰিব আৰু প্ৰেছাৰ ইনক্ৰিজ কৰিবৰ কাৰণে কোনটো ৰিয়েকশ্যন হ'ব ফৰৱাৰ্ড নে বেকৱাৰ্ড চোৱা কোনফালে বেছি প্ৰেছাৰ আছে এইফালে ফৰৱাৰ্ডৰ ফালে বেছি প্ৰেছাৰ আছে তো সেইকাৰণে কি হ'ব সেইকাৰণে ইকুইলিব্ৰিয়ামে কোনটো শ্বিফ্ট মাৰিব ইকুইলিব্ৰিয়াম উইল শ্বিফ্ট ইন ফৰৱাৰ্ড ডিৰেকশ্যন ইকুইলিব্ৰিয়াম উইল শ্বিফ্ট ইন ফৰৱাৰ্ড ডিৰেকশ্যন বুজি পালা ৰাইট তাৰমানে কি প্ৰেছাৰৰ ক্ষেত্ৰত আমি নাম্বাৰ অফ মোলছো চালে যদি দুইটাৰ নাম্বাৰ অফ মোলছ একে তেতিয়াহ'লে আমাৰ প্ৰেছাৰ চেঞ্জ কৰি একো লাভ নাই গম পাইছেনে যদি দুইফালে 1 মল বা দুইফালে 2 মল আছে তেনেহ'লে কিন্তু প্ৰেছাৰ চেঞ্জ কৰি একো লাভ নাই তো ইফ আই ৱান্ট টু ডু ছামথিং উইথ দ্য প্ৰেছাৰ তেনেহ'লে ইয়াত চেঞ্জ ইন ডিফাৰেঞ্চ ইন দ্য মোলছ থাকিব লাগিব যোনফালে কম নাম্বাৰ অফ মোলছ ল' প্ৰেছাৰ যোনফালে বেছি নাম্বাৰ অফ মোলছ হাই প্ৰেছাৰ তো ল' প্ৰেছাৰ টু হাই প্ৰেছাৰ কাৰেক্ট এতিয়া আমি প্ৰিন্সিপালটো কেনেকৈ ইউজ কৰোঁ চোৱা আমি আগতে বুজি লওঁ যে কোনফালে প্ৰেছাৰ বাঢ়ে কোনফালে ফৰৱাৰ্ডত বাঢ়ে আৰু ফৰৱাৰ্ডটো আমাক লাগিব প্ৰডাক্ট বঢ়াবৰ কাৰণে মোৰ মেইন টাস্কটো হৈছে প্ৰডাক্ট বঢ়াব ঠিক আছে হোৱাট ইজ মাই মেইন গ'ল মাই মেইন গ'ল ইজ টু ইনক্ৰিজ দ্য প্ৰডাক্ট ফৰ্মেশ্যন অ'কে মাই মেইন গ'ল ইজ টু ইনক্ৰিজ দ্য প্ৰডাক্ট ফৰ্মেশ্যন গতিকে টু ইনক্ৰিজ দ্য প্ৰডাক্ট আই নিড ফৰৱাৰ্ড ৰিয়েকশ্যন আৰু ফৰৱাৰ্ড ৰিয়েকশ্যনত কি হয় প্ৰেছাৰ বাঢ়ে তো এতিয়া মই চেটেলিয়াৰটো মাথাত লগাম চেটেলিয়াৰ কি কৰিব ৰিয়েকশ্যনটোক যদি মই ফৰৱাৰ্ডলৈকে ৰিয়েকশ্যনৰ যদি মই প্ৰেছাৰটো বঢ়াব বিচাৰিছোঁ তেতিয়া মই প্ৰেছাৰটো কমাই দিম ৰিয়েকশ্যনটো বেয়া পাব মোক তো ৰিয়েকশ্যনটো এতিয়া কি কৰিব প্ৰেছাৰটো বঢ়াব ট্ৰাই কৰিব বঢ়াবলৈ কোনটো ৰিয়েকশ্যন হ'ব লাগিব ফৰৱাৰ্ড নে বেকৱাৰ্ড ফৰৱাৰ্ড হ'ব লাগিব আৰু ফৰৱাৰ্ড হ'লেহে মোৰ প্ৰডাক্ট ফৰ্মেশ্যন পাম তো এনেকৈ উই ইউটিলাইজ দিছ প্ৰিন্সিপাল ইউজ বুলি ক'লেও ভুল হ'ব ইউটিলাইজ দিছ প্ৰিন্সিপাল টু ইনক্ৰিজ প্ৰডাক্ট ফৰ্মেশ্যন সমজে সেইখিনি কথা কি ইয়াত মই লিখি দিছোঁ চোৱা যে ইফ প্ৰেছাৰ ইজ ইনক্ৰিজ ইকুইলিব্ৰিয়াম ট্ৰাইজ টু ৰিডিউচ ইট বুজিলা ৰিডিউচ ইকুইলিব্ৰিয়ামে তাক ৰিডিউচ কৰিব ট্ৰাই কৰিব তো ৰিয়েকশ্যন উইল শ্বিফ্ট টু দেট ছাইড উইথ লেছ নাম্বাৰ অফ মোলছ যদি প্ৰেছাৰ বঢ়াওঁ তো প্ৰেছাৰ যদি মই কমাওঁ কি হ'ব প্ৰেছাৰ কমালে ৰিয়েকশ্যন উইল শ্বিফ্ট টু দেট ছাইড উইথ মোৰ নাম্বাৰ অফ মোলছ চিম্পল বুজি পাইছা আকৌ এইখিনি লিখি লোৱা এটা ছেকেণ্ড মই অকণমান সৰু কৰি দিওঁ এভৰিবডি প্লিজ ৰাইট দিছ পাৰ্ট ডাউন মই আকৌ এবাৰ নোহোৱা হৈ গৈছোঁ সবে লিখি লোৱা এভৰিবডি অনুজ লিখি আছ নে নাই অনুজ ৰিয়া লিখি আছে নাই সবে ইমানি
পাছত লিখিবি অ'কে অ'কে ফাইন লিখি ল'বা এইখিনি ডান বঢ়িয়া গুড হৈছে বঢ়িয়া অ'কে নাও তাৰপিছত নেক্সট পাৰ্টটো আহোঁ আমি নেক্সট আমি কি কৰিব পাৰোঁ চেঞ্জ ইন টেম্পাৰেচাৰ কৰিব পাৰোঁ ঠিক আছে চেঞ্জ ইন টেম্পাৰেচাৰ কৰিব পাৰোঁ ইয়াতে অকণমান তোমালোকে কনচেপ্টটো অকণমান বুজি লোৱা আই উইল টেক এ ফ্ৰেছ পেজ ফৰ দিছ ঠিক আছে অ'কে লিখি ল'ব পাৰিবা ন' প্ৰব্লেম আই উইল টেক এ ফ্ৰেছ পেজ ফৰ দিছ চোৱা বুজি লোৱা চোৱা অন দ্য বেচিছ অফ টেম্পাৰেচাৰ ঠিক আছে যদি মই টেম্পাৰেচাৰৰ যদি বেচিছত চাওঁ তেনেহ'লে ৰিয়েকশ্যনটো দুটা টাইপে হয় হয়নে এটা টাইপক আমি কি বুলি কওঁ এণ্ডোথাৰ্মিক ৰিয়েকশ্যন বুলি কওঁ এণ্ডোথাৰ্মিক মানে কি হিট কামছ ইন ৰাইট হিট কামছ ইন আৰু এটা ৰিয়েকশ্যন হৈ যাব এক্সোথাৰ্মিক হুইচ ইজ বেচিকেলি হিট গ'জ আউট এতিয়া টেম্পাৰেচাৰ কনচেপ্টটো কেনেকুৱা হয় বুজা ধৰা তোমাৰ তাত এনেকুৱা এটা ৰিয়েকশ্যন আছে চলি আছে অ'কে আৰু তুমি ইয়াতে টেম্পাৰেচাৰটো বঢ়াই দিছা ঠিক আছে তুমি ছাপ'জ টেম্পাৰেচাৰ বঢ়াইছা তো তেতিয়া কি কৰিব ইফ ইউ ইনক্ৰিজ টেম্পাৰেচাৰ ৰিয়েকশ্যনটো ভাল নাপায় কাৰণ সিটো ইকুইলিব্ৰিয়ামত আছে তো হয় নহয় ৰিয়েকশ্যনটো ইকুইলিব্ৰিয়ামত আছে সি ভাল পোৱা নাই যে তুমি টেম্পাৰেচাৰ বঢ়াইছা তো ৰিয়েকশ্যনে কি কৰিব ইনক্ৰিজ টেম্পাৰেচাৰ কৰিলে নাও দ্য ৰিয়েকশ্যন উইল ট্ৰাই টু ৰিডিউচ দ্য টেম্পাৰেচাৰ okay reaction will try to reduce the temperature এতিয়া ইয়াতে এটা বিৰাট কমন কনফিউজন পোৱা যায় ষ্টুডেণ্টছৰ মাজত ৰিডিউচ দ্য টেম্পাৰেচাৰ মানে বহু ষ্টুডেণ্টছে কৈ দিয়ে যে তাৰমানে ৰিয়েকশ্যনটোৱে হিটটো এৰি দিয়ে তুমি গৰম কৰি আছা তুমি ধৰা নিজে তুমি ৰিয়েকশ্যন বুলি ভাবা তোমাক মই গৰম কৰি দিছোঁ গৰম কৰিলে তুমি সেই হিটটো এৰি দিব ট্ৰাই নকৰা তুমি সেই হিটটো খাই দিব ট্ৰাই কৰিবা ডিফাৰেঞ্চটো বুজিছা বহু ষ্টুডেণ্টছে কি ভাবে যে এই যে ইয়াক যে মই হিট কৰিছোঁ নহয় এনেকৈ ইয়াক মই হিট কৰিছোঁ তো ই উল্টাই হিটটো এনেকৈ এৰি দিব ট্ৰাই কৰিব তুমি যদি মই হিট কৰিছোঁ তুমি যদি হিট এৰি আছা নেট কিমান হিট পাই আছে নেট হিটটো 0 হৈ গ'ল ন মই তোমাক 10 কেলৰি দি আছোঁ তুমি 10 কেলৰি এৰি আছা তোমাৰতো নেট ৰিজাল্টেণ্ট 0 ন তুমি কি কৰিলা তোমাৰ ৰিয়েকশ্যনৰ একো কামেই নহ'লচোন দেৰ ইজ ন' চেঞ্জ ইন দ্য ৰিয়েকশ্যন সেনেকুৱা নহয় যদি মই তোমাক হিট দিওঁ তুমি ৰিয়েকশ্যন হিচাপে তুমি হিটটো কমাব ট্ৰাই কৰিবা কমাব কেনেকৈ এৰি দি নহয় হিটটো খাই পেলাবা তুমি মানে তাৰমানে কি তাৰমানে ইউ উইল ট্ৰাই টু ৰিডিউচ দ্য টেম্পাৰেচাৰ বাই কনজিউমিং দ্য হিট সমঝে ইউ উইল ট্ৰাই টু নৰ্মেলাইজ ইট বাই কনজিউমিং দ্য হিট আৰু হিট কনজিউম কৰা মানে কি বুজায় তাৰমানে ইউ উইল শিফ্ট টুৱাৰ্ডছ দ্য এণ্ডোথাৰ্মিক ছাইড বুজি পাইছানে তাৰমানে যদি তুমি ৰিয়েকশ্যনটোক যদি মই হিট দিওঁ তুমি হিটটো তোমাক নালাগে তুমি ভাল নোপোৱা হিটটো অ'কে তুমি হিটটো একদমেই ভাল নোপোৱা তো কি হ'ব মই যে তোমাক দি আছোঁ হিটটো তুমি সেই হিটটো এৰি দিব ট্ৰাই নকৰা তুমি হিটটো খাই পেলাব ট্ৰাই কৰিবা কাৰণ মই যিমান দিওঁ তুমি যদি সিমান এৰা তুমিতো 0 হ'ল তুমি কি কৰিলা একোৱেই নকৰিলাচোন তাৰমানে গম পাইছা ইয়াতে ৰিয়েকশ্যনেহে কৰে কামটো Chatelier principle is the behavior of the reaction তো what are you doing ঠিক তো কি হয় এৰি নহয় তুমি হিটটো কনজিউম কৰিবা তাৰমানে তুমি এণ্ডোথাৰ্মিক হ'বলৈ ট্ৰাই কৰিবা বুজি পাইছা তাৰমানে কি হয় তাৰমানে আৰু এটা ধুনীয়া এক্সাম্পল ল'লে তুমি বুজি পাবা এটা ৰিয়েকশ্যন তোমাক মই দি দিওঁ যে এ পৰা আমি পাই আছোঁ বি প্লাছ হিট এইটো কি ৰিয়েকশ্যন হ'ব এ বি প্লাছ হিট যদি হয় তাৰমানে যদি হিটটো প্ৰডাক্টৰ ছাইডত আছে তাৰমানে দিছ ৰিয়েকশ্যন ইজ এন এক্সোথাৰ্মিক ৰিয়েকশ্যন এইটো ৰিয়েকশ্যন কি হয় এইটো এক্সোথাৰ্মিক ৰিয়েকশ্যন ইকুইলিব্ৰিয়াম চাইনটো পাহৰ অ'কে এইটো এটা এক্সোথাৰ্মিক ৰিয়েকশ্যন হয় এতিয়া কি হ'ব এতিয়া ইয়াত যদি মই হিট দিওঁ ঠিক আছে ইফ আই এড হিট হিয়াৰ যদি মই হিটটো দি দিওঁ তেনেহ'লে কি হ'ব তুমি ফৰৱাৰ্ড নহয়
তুমি বেকৱাৰ্ডত যাবা কেনেকৈ হয় চোৱা বুজা ইয়াৰ যদি মই ফৰৱাৰ্ড আৰু বেকৱাৰ্ডটো যদি চাওঁ তেনেহ'লে চোৱা তুমি ইয়াৰে ফৰৱাৰ্ড ডিৰেকশ্যনটো কি হ'ব ফৰৱাৰ্ড ডিৰেকশ্যনটো এনেকুৱা হ'ব যে এৰ পৰা মই বি পাইছোঁ লগতে মোৰ পৰা হিট ওলাই গৈছে হয়নে বেকৱাৰ্ড ডিৰেকশ্যনটো কি হ'ব এইটো চোৱা বেকৱাৰ্ড ডিৰেকশ্যনটো কি হ'ব বেকৱাৰ্ড ডিৰেকশ্যনটো কি হ'ব যে বি এ যদি হিট লৈ লয় তেনেহ'লে এ পাবা হয়নে তাৰমানে ফৰৱাৰ্ড ডিৰেকশ্যনটো কি হয় এক্সথমিক কিন্তু বেকৱাৰ্ড ডিৰেকশ্যনটো কি হৈ গ'ল এণ্ডথমিক চৰি বি যদি হিট লয় এ পাবা দেখিলা ফৰৱাৰ্ড ডিৰেকশ্যনটো কি হৈছে এক্সথমিক বেকৱাৰ্ড ডিৰেকশ্যন কি হৈছে এণ্ডথমিক তো এতিয়া যদি তুমি ইয়াতে হিট দিয়া ৰিয়েকশ্যনে কি কৰিব ৰিয়েকশ্যনে কনজিউম কৰি দিব ৰিয়েকশ্যন উইল কনজিউম দ্য হিট আৰু কনজিউম হিট কৰা মানে কি ৰিয়েকশ্যনটো এণ্ডথৰ্মিক শ্বিফ্ট ল'ব মানে সেইফালে শ্বিফ্ট কৰিব য'ত এণ্ডথৰ্মিক হৈ আছে বুজি পাইছা এণ্ডথৰ্মিক কোনফালে হৈ আছে ফৰৱাৰ্ড নে বেকৱাৰ্ড অবভিয়াছলি বেকৱাৰ্ড তো তাৰমানে কি তাৰমানে ইকুইলিব্ৰিয়াম শ্বিফ্টছ বেকৱাৰ্ড বুজি পালা তুমি যদি হিট কমালাহেঁতেন কি হ'লহেঁতেন তুমি যদি হিট কমোৱা তেতিয়া ৰিয়েকশ্যনে হিট আৰু দিবলৈ ট্ৰাই কৰিব তুমি যদি হিট কমাই দিছা তেতিয়াহ'লে ৰিয়েকশ্যনে কি কৰিব নাই হিট ক'ত গৈছে হিটটো তো ৰিয়েকশ্যনে আৰু হিট দিব ট্ৰাই কৰিব তাৰমানে হিটটো ৰিয়েকশ্যনে এৰি দিব তাৰমানে এক্সথৰ্মিক হ'ব তেতিয়া তো ইফ ইউ ৰিডিউচ টেম্পাৰেচাৰ তেনেহ'লে ৰিয়েকশ্যন উইল শ্বিফ্ট টু ডেট ছাইড উইচ ইজ এক্সথৰ্মিক তাৰমানে ইয়াতে চোৱা ফৰৱাৰ্ড এক্সথৰ্মিক নে বেকৱাৰ্ড এক্সথৰ্মিক ফৰৱাৰ্ড ইজ এক্সথৰ্মিক বুজি পালানে না লেটছ গেট বেক টু আৱাৰ এক্সাম্পল এতিয়া এক্সাম্পল মানে কি যোনটো আমি লিখিছোঁ আৰু সেইটো বস্তু চোৱা এতিয়া কি দিছোঁ চোৱা এইটো চোৱা how does the reaction would reduce the heat it will use the supply heat it will use up the supplied heat ठीक है it will use the supply heat use করা মানে কি endothermic তার মানে it will shift towards that side where there is absorption endothermic এর ফলে shift হবে ওকে এটা রিঅ্যাকশনটো চোৱা আমি এক্সাম্পল দিছোঁ এই ৰিঅ্যাকশনটো H2I2 is twice HI plus 2I2 কিলোক্যালৰি কালি H2I2 মই তোমালোকক গ্ৰাফটো দেখুৱাইছিলোঁ ঠিক ইয়াৰ কি হ'ব চোৱা 2 কিলোক্যালৰি ইফালে আছে ন তাৰমানে এইটো এটা এক্সথৰ্মিক ৰিঅ্যাকশন হয় এটা যদি তুমি টেম্পাৰেচাৰ ইনক্ৰিজ কৰা এতিয়া চোৱা ইন দিছ ৰিঅ্যাকশন এগেইন চোৱা ফৰৱাৰ্ড ডিৰেকশ্যনটো কি হ'ব ফৰৱাৰ্ডটো ক্লিয়াৰলি এক্সথৰ্মিক হৈ আছে আৰু বেকৱাৰ্ড ডিৰেকশ্যনটো কি হ'ব বেকৱাৰ্ড ডিৰেকশ্যনটো ক্লিয়াৰলি এণ্ডথৰ্মিক হ'ব হয়নে তো চোৱা তুমি যদি টেম্পাৰেচাৰ ইনক্ৰিজ কৰা ৰিঅ্যাকশ্যনে কি কৰিব সি খাই পেলাব হিটটো তাৰমানে ইট উইল শ্বিফ্ট ইটছ ইকুইলিব্ৰিয়াম চ' দেট বেকৱাৰ্ড ৰিঅ্যাকশ্যন ইজ ফেভাৰ্ড কিয় কাৰণ বেকৱাৰ্ডটো হৈছে এণ্ডথৰ্মিক দেখ ৰা দিছ ইজ হোৱাট আই মিন বুজিলা আই হোপ দিছ ইজ ক্লিয়াৰ ঠিক আছে এবাৰ ধুনীয়াকৈ বস্তুটো আকৌ এবাৰ ৰিপিট কৰি এবাৰ বুজি ল'বা তেতিয়া আৰামছে ক্লিয়াৰ হৈ যাব এইটো ফেক্টৰটো অ'কে ফাইনেলি উই হেভ এফেক্ট অফ কেটালিষ্ট আৰু এইটো মনত ৰাখিবা কেটালিষ্টৰ একো এফেক্ট নাই ঠিক আছে কাৰণ চোৱা কেটালিষ্টৰ কাম হৈছে স্পীড বঢ়োৱা তো ফৰৱাৰ্ড হওক বেকৱাৰ্ড হওক কেটালিষ্টে এনেও স্পীড বঢ়াব তেনেও স্পীড বঢ়াব বুজি পাইছা কেটালিষ্টে এইকাৰণে এফেক্ট কিয় নকৰে কাৰণ কেটালিষ্টটো আমি এডহে কৰোঁ এইটো ৰিয়েকশ্যনৰ পাৰ্ট নহয়তো কেটালিষ্টক আমি এক্সট্ৰাকৈ এড কৰোঁ এজেণ্ট হিচাপে সেইটো মেইন ৰিয়েকশ্যনৰ পাৰ্ট নহয় তো কেটালিষ্টৰ কাম হৈছে ৰিয়েকশ্যনটো স্পীড দিয়া তো সি ফৰৱাৰ্ড লোৱা বেকৱাৰ্ড লোৱা কেটালিষ্টে চিনি নাপায় কেটালিষ্টে খালি চিনি পায় তাতে যদি ৰিয়েকশ্যন আছে মই তাত স্পীড দি দিম বা চিম্পল কথা এই থাকে নহয় কেইটামান এই যে লগৰ চগৰ কিছুমান থাকে নহয় সিহঁতে কি কাজিয়া লাগিছে কেনেকুৱা কাজিয়া লাগিছে কাৰ কাজিয়া লাগিছে একো নাই নুবুজে ডাইৰেক্ট যায় কাজিয়াখন লাগে কাজিয়া লাগিম বুলি যায় কাজিয়া লাগিবই যায় খালি তো এই কেটালিষ্টটো এনেকুৱা বস্তু ঠিক আছে ইয়াতে মই তলত ধুনীয়াকৈ এইটো লিখি দিছোঁ যে দ্য মেইন এপ্লিকেশ্যন অফ লী কেটেলিয়াৰ ইজ টু মেক্সিমাইজ দ্য ইল্ড অফ দ্য প্ৰডাক্ট অ'কে চবেই এইখিনি লিখি লোৱা এবাৰ কমন কুইকলি এইখিনি লিখি লোৱা আচ্ছা ইউটিউবত যোনখিনি চাই আছা নোট ডাউন কৰি আছেনে নাই ইউটিউব ৱালে নোট ডাউন কৰি আছেনে নাই ইউটিউবত যোনখিনি চাই আছা নোট ডাউন কৰি আছেনে নাই লিখি ল এইখিনি লিখি ল হৈছে লিখিলা
বুঝে? Okay, great. Now, moving on. So, this is about Lee-Chatelier principle. Okay? এতিয়া এক্সামত তোমাক কেনেকুৱা ধৰণৰ কুৱেশ্যন সুধে জেনেৰেলি হোৱাট ইজ Lee-Chatelier প্ৰিন্সিপাল ডাইৰেক্ট সুধি দিয়ে তো হোৱাট ইজ Lee-Chatelier প্ৰিন্সিপাল সুধিলে এইটো এনচাৰ ক'ত গ'ল এইটো এনচাৰ আছে অ'কে কেতিয়াবা সোধে যে এনেকুৱা ৰিয়েকশ্যন এটা দি পেলাই তোমাক ক'ব যে আচ্ছা ইউজ Lee-Chatelier প্ৰিন্সিপাল টু ইনক্ৰিজ দ্য প্ৰডাক্ট তেতিয়া তুমি অকণমান মাথাটো মাৰিব লাগিব ঠিক আছে চিম্পল ৰাইট লেটছ মুভ অন তো আমাৰ এইখিনিতে এই যে Lee-Chatelier প্ৰিন্সিপালৰ পাৰ্টটো যে আমাৰ শেষ হ'ল উইথ দিছ আমাৰ কেমিকেল ইকুইলিব্ৰিয়াম শেষ ৰিমেম্বাৰ তোমালোকক কৈছিলোঁ ন চেপ্টাৰটো 3টা ভাগ আছে যদিও এটা চেপ্টাৰ হয় ইয়াতে দেৰ আৰ 3 পাৰ্টছ ইনভলভ ইন দিছ চেপ্টাৰ নাম্বাৰ 1 ইজ ফিজিকেল ইকুইলিব্ৰিয়াম য'ত আমি ফেজবোৰৰ কথা পঢ়িলোঁ ছলিড লিকুইড গেছ আকৌ ছলিড গেছ কাৰেক্ট দেন এটা হৈছে কেমিকেল ইকুইলিব্ৰিয়ামটো আমাৰ কমপ্লিট হ'ল অ'কে কেমিকেল ইকুইলিব্ৰিয়ামটো আমাৰ এই Lee-Chatelier প্ৰিন্সিপালৰ লগত কেমিকেল ইকুইলিব্ৰিয়াম কমপ্লিট হৈছে নাও দ্য ফাইনেল পাৰ্ট ইজ আয়নিক ইকুইলিব্ৰিয়াম ঠিক আছে দিছ ইজ দ্য লাষ্ট পাৰ্ট আয়নিক ইকুইলিব্ৰিয়াম ঠিক আছে চোৱা অ'কে মই আগতে তোমাক এটা বেছি ক্লিয়াৰ ইনষ্ট্ৰাকশ্যন এটা দি লওঁ মানে আইডিয়া এটা দি লওঁ যিমান আমাৰ সলিউশ্যনছ থাকে ঠিক আছে যিমান আমাৰ সলিউশ্যনছ থাকে সলিউশ্যনছ ঠিক আছে যিমান সলিউশ্যন আছে আৰু যেনেকৈ নিমখ পানী চেনি পানী যিমান সলিউশ্যনছ আছে এই সলিউশ্যনছবোৰক আমি ব্ৰডলি দুটা কেটেগৰীত ভগাওঁ এটাক আমি কওঁ নন ইলেক্ট্ৰলাইট বুলি এটাক আমি কওঁ নন ইলেক্ট্ৰলাইট বুলি ঠিক আছে আচ্ছা ননটো নোলোৱা আগতে আমি ইলেক্ট্ৰলাইটটো লওঁ এটাক আমি কওঁ ইলেক্ট্ৰলাইট বুলি আৰু এটাক আমি কওঁ নন ইলেক্ট্ৰলাইট বুলি আনটোক আমি কি বুলি কওঁ নন ইলেক্ট্ৰলাইট বুলি কওঁ ডিফাৰেঞ্চটো কি হয় ইলেক্ট্ৰলাইট মানে হৈছে সেইবোৰ যোনবোৰে আয়নাইজ ইন সলিউশ্যন যোনবোৰে তাৰমানে সলিউশ্যনৰ ভিতৰত যোনে আয়নছ বনায় ঠিক আছে আয়নছ প্ৰডিউচ কৰে আৰু নন ইলেক্ট্ৰলাইট কোনবোৰ হ'ব উইচ ডু নট আয়নাইজ চিম্পল আৰু do not form ions ঠিক আছে which do not form ions alright ইয়াৰে এটা বেসিক আইডিয়া তোমালোকে এসিড বেসিছ এণ্ড সল্ট চেপ্টাৰটোত পাইছিলা ঠিক আছে এসিড বেসিছ এণ্ড সল্ট চেপ্টাৰটোত পাইছিলা য'ত তাতে তোমালোকে এটা দুটা এক্সাম্পল পাইছিলা এটা এক্সপেৰিমেণ্ট পাইছিলা ৰাইট ৱেৰ উই শ্ব'ড যে সল্টৰ সলিউশ্যনবোৰ যে আছে ৰাইট বা এসিড সলিউশ্যন বা বেছ সলিউশ্যনবোৰ যে আছে তেওঁলোক সিহঁতে ইলেক্ট্ৰিচিটি কণ্ডাক্ট কৰে কিন্তু বাকী সলিউশ্যনে নকৰে বেলেগ সলিউশ্যন নকৰে মানে বেছিক কথাটো কেনেকুৱা হয় চোৱা বেছিক কথা এনেকুৱা হয় যে suppose I have got a solution here and this is NaCl and water ইয়াতে NaCl আছে আৰু water আছে ঠিক আছে নিমখ পানী আছে আৰু এটা ইয়াতে সলিউশ্যন মই তোমাক দিছোঁ ইয়াতে চেনি পানী আছে থেংক ইউ ইয়াতে কি আছে ইয়াতে চেনি পানী আছে তাৰমানে ইয়াতে তোমাৰ বেচিকেলি C6H12 চেনি জেনেৰেলি সুক্ৰোজ বা গ্লুকোজৰ মই এটাকে দিছোঁ দে সুক্ৰোজ দেখো C12H22O11 আৰু ৱাটাৰ আছে তো কি হৈ যায় চেনি পানী ইলেক্ট্ৰিচিটি কণ্ডাক্ট নকৰে কিন্তু নিমখ পানী ইলেক্ট্ৰিচিটি কণ্ডাক্ট কৰে বুজি পাইছা দুইটা ঘটনা আকৌ সেমে অলমোষ্ট সিমিলাৰ হয় কিন্তু ইয়াত এটা মাইনৰ ডিফাৰেঞ্চ এটা আছে প্ৰিন্সিপালি ইয়াত ডিফাৰেণ্ট হয় প্ৰিন্সিপালি দুইটা বস্তু বহুত ডিফাৰেণ্ট হয় প্ৰিন্সিপালি এইটো ক্লাছ 10ত আছে ঠিক আছে ক্লাছ 10ত এইখিনি কথা আছিলে NaCl যে হয় দিছ প্ৰচেছ ইজ ন'ন এজ ডিছ'চিয়েশ্যন মানে কি হয় ইয়াতে সলিউশ্যনৰ ভিতৰত Na+Cl- Na+Cl- আয়নছ তাৰমানে সলিউশ্যনৰ ভিতৰত আয়নছ পাওঁ আমি কিন্তু ইয়াতে কি হয় দিছ প্ৰচেছ ইজ ন'ন এজ ডিজলিউশ্যন তাৰমানে কি হয় এটা ডাঙৰ এইটো চেনিৰ টুকুৰা এটা আছে এইটো ডাঙৰ চেনিৰ টুকুৰা এটা আছে ই চিম্পলি সৰু সৰু চেনিৰ টুকুৰালৈকেহে ভাঙি যায় গম পাইছা ডাঙৰ এটা চেনিৰ পৰা সৰু চেনি হৈ যায় মানে মলিকুলাৰ লেভেলত যদি তুমি চোৱা এটা ডাঙৰ মলিকুল ভাঙি সৰু মলিকুল হৈ যায় কিন্তু ইয়াতে তোমাৰ কি হয় ইয়াতে দেৰ আৰ নো আয়নছ ফৰ্ম ইয়াতে আয়নছ প্ৰডিউচে নহয় বুজি পাইছানে ইয়াতে আয়নছ হৈ আছে ইয়াতে আয়নছ প্ৰডিউচে হোৱা নাই তো এতিয়া তুমি মোক কোৱাচোন কোনটো তোমাৰ ইলেক্ট্ৰলাইট কোনটো নন ইলেক্ট্ৰলাইট কোৱা কি হ'ব য'ত আয়নছ আছে সেইটো হৈছে ইলেক্ট্ৰলাইট এইটো আয়নছ আছে নহয় তো তাৰমানে কি তাৰমানে NaCl সলিউশ্যন ইট ইজ কি হয় ইট ইজ এন ইলেক্ট্ৰলাইট আৰু চেনি সলিউশ্যন sugar solution is a non-electrolyte समझे বুঝে পাইছা নিমখ সলিউশ্যন ইজ এন ইলেক্ট্ৰলাইট চেনি সলিউশ্যন ইজ এ নন ইলেক্ট্ৰলাইট একদম চিম্পল তোমাক মই আইডিয়া এটা দিছোঁ তাৰমানে
কি তাৰমানে যদি মই নিমখ পানীত মিলাওঁ আৰু চেনি পানীত মিলাওঁ যদিও দেখাত একেই আমাৰ নৰ্মেল আইজৰ কাৰণে দেখাত একেই কিন্তু কেমিকেলি দিছ ইজ ডিফাৰেণ্ট বা ফিজিকেলি দিছ ইজ ডিফাৰেণ্ট নিমখত কি হয় নিমখত আয়নছ ওলায় NaClৰ পৰা Na+Cl- আয়নছ পাম আমি কিন্তু চেনিত আমি আয়নছ নাপাওঁ ডাঙৰ চেনিৰ টুকুৰা এটা সৰু চেনিৰ টুকুৰালৈকে কনভাৰ্ট হৈ যায় ঠিক আছে তো বেচিকেলি কি হয় নিমখ ইন ৱাটাৰ ইজ বেচিকেলি তোমাৰ এয়া ইজ এন ইলেক্ট্ৰলাইট আৰু চেনি ইন ৱাটাৰ ইজ বেচিকেলি নন ইলেক্ট্ৰলাইট ক্লিয়াৰ বুজি পাইছা অ'কে তো এইটো চেপ্টাৰ কি হয় আয়নিক ইকুইলিব্ৰিয়াম হয় মানে এতিয়া যোনটো আমি পাৰ্ট পঢ়িম দেট ইজ হোৱাট আয়নিক ইকুইলিব্ৰিয়াম তো ইয়াতে মই আয়নছৰ লগত কনচিডাৰ কৰিম আয়নছৰ ওপৰত তাৰমানে কি আই উইল অনলি বি ফ'কাছিং অন দ্য ইলেক্ট্ৰলাইটছ ক্লিয়াৰ এতিয়া আহা মেইন কথাখিনিলৈকে এতিয়া আহা এইটো প্ৰচেছলৈকে ঠিক আছে তো হোৱাট আৰ ইলেক্ট্ৰলাইটছ ডাইৰেক্ট ইয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ তাৰমানে তো ইলেক্ট্ৰলাইটছ কি হয় যোনবোৰে ইলেক্ট্ৰিচিটি কণ্ডাক্ট কৰে ইলেক্ট্ৰলাইটছ আৰ দ'জ উইচ কণ্ডাক্ট ইলেক্ট্ৰিচিটি ইন দেয়াৰ একুৱেছ চলিউশ্যন দেই একুৱেছ চলিউশ্যনতহে ইলেক্ট্ৰিচিটি কণ্ডাক্ট কৰিব বাই এটা ষ্টুডেণ্টে মোক সুধিছিলে এজন ষ্টুডেণ্টে ছাৰ সেইটো লজিকততো ছাৰ মেটেলছ কপাৰেতো ইলেক্ট্ৰিচিটি কণ্ডাক্ট কৰে তাৰমানে কি কপাৰ ইলেক্ট্ৰলাইট নেকি নহয় ঠিক আছে কিয় কাৰণ কপাৰ ইজ এ মেটেল কপাৰ একুৱেছ চলিউশ্যন নহয় কপাৰ মেটেলটো একুৱেছ চলিউশ্যন নবনাইতো হয় নহয় তুমি যদি কপাৰ যদি তুমি পানীত দি দিয়া কপাৰ পানীত দিলে তুমি কপাৰ চলিউশ্যন নোপোৱা নহয় গম পাইছে একুৱেছ চলিউশ্যন মানে অকল পানী ঠিক আছে কপাৰ ছালফেট দিলে নহ'ব কপাৰ ছালফেট হ'লে তাত ৱাটাৰ নাই নহয় কপাৰ ছালফেট হ'লে দেট ইজ নট এন একুৱেছ চলিউশ্যন অফ কপাৰ দেট ইজ এন একুৱেছ চলিউশ্যন অফ কপাৰ ছালফেট ডিফাৰেঞ্চটো বুজিছানে তুমি যদি কপাৰ লোৱা ডাইৰেক্ট মেটেল তাক যদি পানীত দি দিয়া সেইটো একুৱেছ চলিউশ্যন নহ'ল মানে কাৰণ কিয় কপাৰটো পানীত ডিজলভ নহয় তুমি চবেই জানে মেটেল আৰু ক'ত পানীত ডিজলভ হ'ব বুজি পাইছানে তো এইটো একুৱেছ চলিউশ্যন অফ কপাৰ নহয় সেইকাৰণে কপাৰ ইলেক্ট্ৰলাইট নহয় কিন্তু তুমি যদি এইটো ভাবা কিন্তু ছাৰ কপাৰ ছালফেটটোতো ইলেক্ট্ৰিচিটি কণ্ডাক্ট কৰে কপাৰ ছালফেটটোতো ছাৰ পানীত ডিজলভ হয় সেইটো কপাৰ ছালফেটহে পানীত ডিজলভ হয় মেটেলিক কপাৰটো নহয় মেটেলিক কপাৰটো এই তোমাৰ ডাইৰেক্ট মেটেলটো আৰু ব্ৰাউন কালাৰ যোনটো মেটেল পাওঁ আমি তাম কাৰেক্ট কিন্তু কপাৰ ছালফেটটো ব্লু কালাৰ এটা চল্ট হয় চল্টটোৱে চলিউশ্যন বনাব ঠিক আছে এইটো বহু ষ্টুডেণ্টে মানে এবাৰ এনেকুৱা হৈছিলে যে সেই ষ্টুডেণ্টজনে মোক এইটো কথা সুধিছিলে এণ্ড ইট ইজ ৰিয়েলি গুড টু চি যে ষ্টুডেণ্টছবোৰ এনেকুৱা কুৱেশ্যনছ আহে ঠিক আছে তো এতিয়া আমি কি পাই আছোঁ যে দিজ আৰ ছাবষ্টেঞ্চেছ যোনে নিজৰ একুৱেছ চলিউশ্যনত ইলেক্ট্ৰিচিটি কণ্ডাক্ট কৰিব এক্সাম্পল দি দিছোঁ ঠিক আছে চল্ট চলিউশ্যনে আয়নাইজ কৰিব চুগাৰ চলিউশ্যনে আয়নাইজ নকৰে অ'কে তো এক্সাম্পল অফ আয়নিক ইকুইলিব্ৰিয়াম অবভিয়াছলি আমি ইয়াতে পাম এতিয়া চোৱা ইয়াতে আৰু এটা কথা আহি যাব এতিয়া আমাৰ যোনবোৰ ইলেক্ট্ৰলাইট যে আছে সেই ইলেক্ট্ৰলাইটবোৰ লেট মি জুম ইন টু দিছ পিকচাৰ আমাৰ যোনবোৰ ইলেক্ট্ৰলাইট আছে ইলেক্ট্ৰলাইটবোৰ দুটা কেটেগৰীত ভগোৱা যায় এটা হৈছে ষ্ট্ৰং এটা হৈছে উইক ষ্ট্ৰং মানে কি ষ্ট্ৰং মানে হৈছে উইথ শ্ব' কমপ্লিট ডিছ'চিয়েশ্যন আৰু ইলেক্ট্ৰলাইট উইক মানে কি যাৰ ইনকমপ্লিট ডিছ'চিয়েশ্যন তো এতিয়া কি হয় যোনটো তোমাৰ ষ্ট্ৰং আছে কমপ্লিট তো সিটো কমপ্লিট ডিছ'চিয়েট হৈ গ'ল হয় নহয় তাৰমানে কমপ্লিট ডিছ'চিয়েশ্যন প্ৰচেছটো যে আছে দিছ ইজ মেইনলি ইৰিভাৰ্চিবল ঠিক আছে এইটো ইৰিভাৰ্চিবল হয় কমপ্লিট ডিছ'চিয়েশ্যন প্ৰচেছটো তো ইয়াতে আমি ইকুইলিব্ৰিয়াম নাপাম মানে কাৰণ আই হোপ ইউ ৰিমেম্বাৰ ইন দ্য ফাৰ্ষ্ট ক্লাছ আমি কি ডিছকাছ কৰিছিলোঁ যে ইৰিভাৰ্চিবল ৰিয়েকশ্যনত ইকুইলিব্ৰিয়াম নাথাকে ৰিভাৰ্চিবলতহে ইকুইলিব্ৰিয়াম থাকে তো ইয়াতে কি হ'ব দেৰ ইজ ন' ইকুইলিব্ৰিয়াম আৰু দিছ ইজ বেচিকেলি ৰিভাৰ্চিবল ইয়াতে কি হয় এইটো ৰিভাৰ্চিবল হয় কাৰণ কমপ্লিট ডিছ'চিয়েশ্যন নেদেখুৱায় অকণমানহে যায় অ'কে তো সেইবোৰক কি বুলি কয় দে শ্ব' ইকুইলিব্ৰিয়াম ৰিয়েকশ্যনছ ইয়াৰ বেচিছতে একচুৱেলি আমি যে ষ্ট্ৰং এচিড উইক এচিড যে তোমালোকে ক্লাছ 10ত পঢ়িছিলা মনত আছেনে ষ্ট্ৰং এচিডৰ এক্সাম্পল দিয়া বুলি ক'লে মেক্সিমাম ষ্টুডেণ্টে HCl H2SO4 এইবোৰ এক্সাম্পল দিয়ে অ'কে উইক এচিডৰ এক্সাম্পল দিয়াৰ লগে লগে বহু ষ্টুডেণ্টে দিব নোৱাৰে কিন্তু কিছুমান ষ্টুডেণ্টে ধুনীয়াকৈ কাৰ্বনিক এচিড H2CO3 অক্সালিক এচিড ৰাইট H2C2O4 তো বহুতে উইক এচিড বুলি কোৱাৰ লগে লগে এচিটিক এচিড CH3COOH এইকেইটা এক্সাম্পল দিয়ে এই যে ষ্ট্ৰং এচিড উইক এচিড যে আছিলে যে সেইটোৰ মেইন ৰিজনটো হৈছে এইটো যে সেই যে আমি ষ্ট্ৰং এচিড বুলি পঢ়িছিলোঁ HCl H2SO4 বা ষ্ট্ৰং বেছ NaOH ইহঁতে কি হয় ইহঁতে কমপ্লিট আয়নাইজেশ্যন দেখুৱায় কিন্তু যোনবোৰ আমাৰ উইক হিচাপে পঢ়িছিলোঁ কাৰ্বনিক এচিড হওক অক্সালিক এচিড হওক এচিটিক এচিড হওক ইহঁতে কি হয় ইহঁতে কমপ্লিট ডিছ'চিয়েশ্যন নেদেখুৱায় ইহঁতে পাৰ্চিয়েল ডিছ'চিয়েশ্যন দেখুৱায় মানে অকণমান ডিছ'চিয়েট হয় অকণমান নহয় মানে 100% ডিছ'চিয়েট হৈ নাযায় ধৰা 20% 40% এনেকুৱা ধৰণৰ কিন্তু একচুৱেলি 20-40 নহয় তাতকৈ কম হয় অলমষ্ট লাইক 5% বিল' 5% এনেকুৱাহে আয়নাইজ হয় তো মানে মেজৰিটি আনআয়নাইজ হৈ থাকে বুজি পালা তো সেই ষ্ট্ৰং উইক যে আছে তাৰে উইকখিনিহে আমাক এয়া দেখুৱাব
ইকুইলিব্ৰিয়ামটো দেখুৱাব তাতে এটা ইম্পৰ্টেণ্ট বস্তু ইয়াত তুমি চোৱা তেতিয়া আইডিয়াটো পাবা তাৰমানে কি তাৰমানে যদি মই এইটো ৰিয়েকশ্যন লিখোঁ চোৱা চে HCl তেতিয়াহ'লে মই সদায় এনেকৈ লিখিম কিন্তু যদি মই এইটো ৰিয়েকশ্যন লিখোঁ তেতিয়াহ'লে মই এইটো চাইন দি দিম বুজি পালা কিয় চোৱা এইটো চাইন চোৱা আৰু এইটো চাইন চোৱা ইয়াতে এইটো চাইন চোৱা ইয়াতে এইটো চাইন চোৱা কিয় হৈছে এইটো কাৰণ দিছ ইজ আ ষ্ট্ৰং এচিড তো গতিকে ষ্ট্ৰং যিহেতু হয় ইট ডাজ নট শ্ব' এনি ইকুইলিব্ৰিয়াম অন দি আদাৰ হেণ্ড দিছ ইজ আ উইক এচিড আৰু যিহেতু উইক এচিড হয় সেইকাৰণে ইট উইল শ্ব' ইকুইলিব্ৰিয়াম এতিয়া বুজি পালা গম পাইছা তো আই এম ট্ৰাইং টু গ' ভেৰি শ্ল' ইন টু দিছ আই এম ট্ৰাইং টু এণ্টাৰ দিছ ভেৰি শ্ল'লি ঠিক আছে যাতে তোমালোকৰ ডাউটছ নাথাকে অ'কে তো সেইকাৰণে আৰামছে ভিডিঅ'টো ধুনীয়াকৈ পেন পেপাৰ লৈ পেলাই বা বুকখন লৈ পেলাই আৰামছে মাৰ্ক দি পেলাই চাবা তেতিয়া তোমালোকৰ একো প্ৰব্লেম নহয় চেপ্টাৰটো আৰু ইন মাই 7 years of experience মই ষ্টুডেণ্টছৰ ইকুইলিব্ৰিয়াম চেপ্টাৰ্ছত প্ৰব্লেম পাইছোঁ থাৰ্মোডাইনামিক্স চেপ্টাৰ্ছত প্ৰব্লেম পাইছোঁ সেইকাৰণে এই ভিডিঅ'ছবোৰ আমি এনেকৈ বনাইছোঁ মই এনেকৈ তোমালোকৰ আগত লৈ আহিছোঁ যাতে তোমালোকে যেতিয়া ইচ্ছা চাব পাৰা কাৰেক্ট আৰু সেইকাৰণে ফ্ৰী কৰি দিয়া আছে যাতে যেতিয়া ইচ্ছা তোমালোকে চোৱা আৰু যেনেকৈ যেতিয়াই তোমালোকে প্ৰব্লেম পোৱা যাতে ভিডিঅ'কেইটা বেক কৰি পেলাই ভালকৈ বুজি পেলাই ল'ব পাৰে সেইকাৰণে মই গোটেই টপিকখিনি চিম্পল লেংগুৱেজত কভাৰ কৰিবলৈ ট্ৰাই কৰি আছোঁ অ'কে ঠিক আছে তো দিছ ইজ দ্য বেচিক আইডিয়া অ'কে নাও লেটছ চি নেক্সট কি আছে কি হ'ল বাৰু এতিয়া যিহেতু আমি ইলেক্ট্ৰলাইটছ নন ইলেক্ট্ৰলাইটছ বুজি পাই গ'লোঁ ঠিক আছে উই আৰ ক্লিয়াৰ উইথ আৱাৰ কনচেপ্টছ অফ ইলেক্ট্ৰলাইট এণ্ড নন ইলেক্ট্ৰলাইট তো এতিয়া উই নিড টু এণ্টাৰ এচিডছ এণ্ড বেচিছ ভেৰি ইম্পৰ্টেণ্ট এচিডছ এণ্ড বেচিছৰ কনচেপ্টটো বহুত ইম্পৰ্টেণ্ট এতিয়া তোমালোকক মই ডাইৰেক্ট সুধিম যে ক্লাছ 10ৰ তোমালোকে কনচেপ্টটো মোক কোৱা এচিড মানে কি বেছ মানে কি আছিলে কোৱাচোন কোৱা এচিড মানে কি আছিলে বেছ মানে কি আছিলে হোৱাট ৱাজ দ্য মষ্ট কমন পপুলাৰ এনচাৰ কি আছিলে এচিড মানে কি আছিলে বেছ মানে কি আছিলে ইফ ৰিমেম্বাৰ কি আছিলে এচিডছ ৱেৰ ছাবষ্টেঞ্চেছ যোনে প্ৰটনছ ৰিলিজ কৰে ফৰ্মিং H3O+ মনত পৰিছেনে মনত পৰিছে এচিডছ আৰ ছাবষ্টেঞ্চেছ এইটো ক'ত গ'ল এইটো কি আছিলে যে এচিডছবোৰ কি হয় এচিডছবোৰ সেইবোৰ বস্তু যোনে প্ৰটনছ ৰিলিজ কৰে আৰু প্ৰটন ৰিলিজ কৰাৰ লগে লগে কি হ'ব প্ৰটন ৰিলিজ কৰাৰ লগে লগে এই প্ৰটনটোৱে এই H+টোৱে ৱাটাৰৰ লগত কম্বাইন কৰি পেলাই কি দিব H3O+ দিব যাক আমি ক্লাছ 10ত কি বুলি পঢ়িছিলোঁ হাইড্ৰনিয়াম আয়নছ মনত পৰিছে আৰু আমি কি পঢ়িছিলোঁ বেছ মানে কি পঢ়িছিলোঁ বেচিছ মানে কি পঢ়িছিলোঁ বেচিছ মানে সেইবোৰ বস্তু যোনে OH- আয়নছ ওলায় যাক আমি কি বুলি কৈছিলোঁ হাইড্ৰক্সাইড আয়নছ মনত পৰিছে ৰাইট নাও এতিয়া আমি কি পাইছোঁ এই বস্তুটোকে মই আকৌ পাম খালি এতিয়া আমি ব্ৰডাৰ ভাৰ্জনত পাম এতিয়া মানে তোমালোকে শিকিবা যে এইটো চিম্পলি এটা ভাৰ্জন হয় এচিড বেচিছৰ কিন্তু আচলতে এচিড বেচিছৰ বহুত ডেফিনেশ্যন আছে দিছ ইজ জাষ্ট ওৱান ডেফিনেশ্যন ওৱান ভাৰ্জন বা ওৱান থিয়ৰী আৰু এই থিয়ৰীটোক আমি কি বুলি কওঁ এই থিয়ৰীটোক আমি কওঁ আৰএনএছ থিয়ৰী বুলি আৰএনএছ এজন চাইণ্টিষ্টৰ নাম ঠিক আছে এইটো এজন চাইণ্টিষ্টৰ নাম হয় এওঁ কৈছিলে এইষাৰ কথা এওঁ কৈছিলে আমি যে 10ত পঢ়িছিলোঁ তাৰমানে 10 ৱাজ চিম্পলি আৰএনএছ থিয়ৰী চ' এচিড কি হয় প্ৰটন ৰিলিজ কৰে আল্টিমেটলি H3O+ সলিউশ্যনছ বনায় আয়নছ বনায় H3O+ৰ নামটো কি আছিলে হাইড্ৰনিয়াম আয়নছ আৰু বেছ কি আছিলে OH-ৰ নামটো কি আছিলে OH-ৰ নাম আছিলে হাইড্ৰক্সাইড আয়নছ অ'কে এতিয়া প্ৰব্লেম কেইটামান আছিলে এই থিয়ৰীটোৰ লগত থিয়ৰীটো ভালেই ন আমিতো একো প্ৰব্লেম পোৱা নাই ক্লাছ 10ত প্ৰব্লেমবোৰ আমি এতিয়া পাম কৈছোঁ ন ডাঙৰ হোৱাটো বিৰাট সমস্যা বুজিছা যিমান ডাঙৰ হৈ গৈ থাকিবা প্ৰব্লেমছ পাই গৈ থাকিবা সেইকাৰণে সৰুতেই ভাল আছিলে এটা দুটা কাম থাকে পৃথিৱীত হয়নে শুব লাগে খাব লাগে স্কুল যাব লাগে উৎপাত কৰিব লাগে আহিব লাগে আকৌ খাই পেলাই আকৌ শুই দিব লাগে আকৌ খেলিব যাব লাগে আহিব লাগে শুব লাগে খাব লাগে মাজত পঢ়া কাম অলপ চলপ থাকে আৰু কিন্তু একো নাই চলি যায় নপঢ়িলেও হৈছোঁ এতিয়াতো ডাঙৰ হৈ পেলাই চবে গমেই পাইছা সৰুতে ইমান কষ্ট কৰি নপঢ়িলে একো প্ৰব্লেমেই নাছিল আচল পঢ়াটোতো এই 9 মানৰ পৰাহে আৰম্ভ হয়নে অ'কে এতিয়া চোৱা প্ৰব্লেমটো কি হৈছে
প্ৰব্লেমটো হৈছে ফাৰ্ষ্ট প্ৰব্লেম ইজ দিছ, ফাৰ্ষ্ট ড্ৰবেক ইজ দিছ। তাৰমানে একৰ্ডিং টু দিছ কনচেপ্ট বেছ অকল সেইবোৰ ছাবষ্টেঞ্চেছ য'ত OH মাইনাছ আছে, য'ত OH মাইনাছ নাই সেনেকুৱা বস্তু কি বেছ হ'ব নোৱাৰি নেকি? একদম এনেকুৱা কথা নহয়, হয়নে? কাৰণ কিছুমানে এই চোৱা যেনেকৈ এমনিয়া ইজ এ ভেৰি গুড বেছ। এমনিয়াটো একদম খাৰে হয় ন, এমনিয়া ইজ ভেৰি গুড বেছ। পিৰিডিন ইজ এ ভেৰি গুড বেছ। আচ্ছা পিৰিডিন যদি কোনোবাই নাজানা, দিছ ইজ পিৰিডিন হা, চৰি এইটো পিৰিডিন হয়, এইটো পিৰিডিন হয়, ঠিক আছে? দিছ ইজ বেচিকেলি পিৰিডিন। তলত নাইট্ৰজেন আছে, বেঞ্জিনৰ নিচিনা ষ্ট্ৰাকচাৰ হয়। মনত আছেনে এইটো বেঞ্জিন আছিলে, এইটো বেঞ্জিন আছিলে। তো এই জেগাটোত তোমালোকে নাইট্ৰজেন লগাই দিব লাগে, সেইটোৱে কথা। কাৰ্বনৰ জেগাত নাইট্ৰজেন লগাই দিব লাগে, ইয়াকে পিৰিডিন বুলি কয়। এতিয়া চোৱা, এতিয়া এইটো হ'ল এমনিয়া হ'ল, পিৰিডিন হ'ল, ইহঁত এতিয়া বেছ হয়, ইহঁত বেছিক হয়, অ'কে? কিন্তু ইয়াততো OH মাইনাছ নাই, তো তাৰমানে কি বেছ নহয় নেকি? সেইটোতো হ'ব নোৱাৰে, ৰাইট? তো দিছ ইজ ওৱান মেজৰ ড্ৰবেক। এওঁ কৈছিলে তাৰমানে একৰ্ডিং টু RNA's কনচেপ্ট অকল NaOH, KOH, CaOH2, BaOH2 এইবোৰে বেছিক হ'ব পাৰে, AlOH3 এইবোৰে বেছিক হ'ব পাৰে, বাকী বস্তুবোৰ বেছিক হ'ব নোৱাৰে। কিন্তু এইটো ঘটনা একচুৱেলি নহয়, ঠিক আছে? OH থাকিলেই যে বেছিক হ'ব এনেকুৱা নহয়, কিছুমান OH নথকা কম্পাউণ্ডছো বেছিক হ'বলৈ পাৰে, ঠিক আছে? আৰু এটাই ডাঙৰ প্ৰব্লেম কি আছিলে তেওঁৰ থিয়ৰিটোৰ, মনত আছেনে তোমালোকৰ? আমি 10ত যেতিয়া পঢ়িছিলোঁ এনেকৈ পঢ়িছিলোঁ যে এচিডছ এণ্ড বেছেছ কণ্ডাক্ট ইলেক্ট্ৰিচিটি অনলি ইন একুৱেছ মিডিয়াম। চৰি ইলেক্ট্ৰিচিটিহে কৈছোঁ, মনত আছেনে? আমি টপিকটো এনেকৈ পঢ়িছিলোঁ যে বিহেভিয়াৰ অফ এচিডছ এণ্ড বেছেছ ইন ৱাটাৰ, আমি এনেকৈ পঢ়িছিলোঁ, মনত আছে? জলীয় অৱস্থাত বা দ্ৰৱ হিচাপে যেতিয়া থাকে তেতিয়াহে এচিড আৰু বেছে নিজৰ নিজৰ ধৰ্মটো দেখুৱায়। কিন্তু সেনেকুৱা নহয়, চলিড অৱস্থাত থাকিলেও দেখুৱাব পাৰে, গেছ অৱস্থাত থাকিও দেখুৱাব পাৰে, অ'কে? তো ইয়াত নেক্সট ড্ৰবেক হৈছে কি অনলি একুৱেছ চলিউশ্যনছ আৰ কনচিডাৰ্ড, ঠিক আছে? কিন্তু কিছুমান কম্পাউণ্ডছ এনেকুৱা আছে যোনবোৰ চলিড হয়, গেছ হয়, তথাপি এচিড বেছ দেখুৱাব পাৰে, অকল একুৱেছবোৰ নহয়। আচ্ছা ইয়াতে আগতে এটা প্ৰব্লেম আহি যাব। প্ৰব্লেম মানে কি আৰু, একুৱেছ চলিউশ্যন মানে কি জানা নাজানা? মই অকণমান আগতে আকৌ এবাৰ কৈছোঁ, একুৱেছ চলিউশ্যন মানে কি হ'ব? একুৱেছ চলিউশ্যন মানে হৈছে চলিউশ্যন ইন ৱাটাৰ, মনত ৰাখিবা। একুৱেছ চলিউশ্যন মানে কি? একুৱেছ চলিউশ্যন মানে হৈছে চলিউশ্যন ইন ৱাটাৰ, ঠিক আছে? একুৱেছ চলিউশ্যন মানে হৈছে চলিউশ্যন ইন ৱাটাৰ, অ'কে? তো তাৰমানে মেইন আমি বস্তুটো কি পালোঁ, আমাৰ মূল কথাটো আমি কি পালোঁ? মূল কথাটো হৈছে কি, আমি যোনটো 10ৰ কনচেপ্ট পাইছিলোঁ এচিডছ আৰু বেছৰ ৰিলেটেড, যে এচিডবোৰ সেইবোৰ যোনবোৰে প্ৰ'টন এৰি দিয়ে হাইড্ৰ'নিয়াম আয়ন বনায়, বেছবোৰ সেইবোৰ বস্তু যোনে OH মাইনাছ এৰি দিয়ে হাইড্ৰক্সাইড আয়নছ এৰি দিয়ে, ৰাইট? সেই কনচেপ্টটো অকল এটা থিয়ৰী হয়, যোনটো থিয়ৰীক আমি কি বুলি কৈছোঁ? RNA's থিয়ৰী। এতিয়া তাত দুটা মেজৰ ড্ৰবেক আছিলে। নম্বৰ 1, ফাৰ্ষ্ট ড্ৰবেক ইজ দেট যোনবোৰ বস্তুত OH নাই সেইবোৰ কি হ'ব? যোনবোৰ OH নাই সেইবোৰ কি হ'ব? যোনবোৰ OH নাই সেইবোৰ কি বেছিক নহয় নেকি? কিছুমান এনেকুৱা কম্পাউণ্ড আছে য'ত OH নাই কিন্তু ষ্টিল দেয়াৰ বেছিক, এক্সাম্পল কি? এই এমনিয়া, এই পিৰিডিন, ৰাইট? তো ইহঁতৰ প্ৰপাৰ্টিটো আমি RNA's কনচেপ্টততো পঢ়িব নোৱাৰিম, কাৰণ RNA'ছৰ মতে এইকেইটা বেছে নহয়। নেক্সট কথা কি কৈছে, যে অকল জলীয় অৱস্থাত, অকল চলিউশ্যনতহে সিহঁতে নিজৰ এচিডিটি বেচিচিটি দেখুৱাব পাৰিব। কিন্তু কিছুমান এনেকুৱা কম্পাউণ্ড যোনবোৰ চলিড অৱস্থাত বা গেছ অৱস্থাতে এচিড বেছ দেখুৱাই দিয়ে, লিকুইড হ'ব দৰকাৰেই নাই, চলিউশ্যনত যাব দৰকাৰেই নাই, সিহঁতৰ ক্ষেত্ৰত কি হ'ব? কি হ'ব এনচাৰটো? এনচাৰটো হৈছে কি, সিহঁতৰ ক্ষেত্ৰত আমি বেলেগ থিয়ৰী বা বেলেগ কনচেপ্টছ লগাই আনিব লাগিব, আৰু সেই থিয়ৰীকেইটাই হৈছে আমাৰ নেক্সট বাকী আপকামিং থিয়ৰীকেইটা, অ'কে? তো আজি আমি ক্লাছটো ইয়াতে এৰিছোঁ, বিকজ আমি 10লৈকে আমাৰ এইখিনি কনচেপ্ট আছে। কালি ক্লাছটোত উইল বি ডিছকাছিং দ্য নিউ কনচেপ্ট, য'ত আমি কি শিকিম, য'ত আমি শিকিম যে নতুন কনচেপ্ট কি, এটা ব্ৰনষ্টেড লৰি বুলি কয়, এটা লিউইছ ইজ ভেৰি ইম্পৰ্টেণ্ট, গম পাইছা? এই বস্তুখিনি আমি কালি ক্লাছটোত মেইনলি ডিছকাছ কৰিম, ঠিক আছে? তো টেনশ্যন ল'বলগীয়া একো নাই, বিৰাট ধুনীয়াকৈ আমাৰ চেপ্টাৰটো গৈ আছে, অ'কে? তো ইয়ালৈকে এবাৰ প্লিজ চবে ভালকৈ পঢ়ি থ'বা, বিকজ দিছ ইজ আ বিট অফ থিং উইচ উই হেভ অলৰেডি লাৰ্ণ ইন আৱাৰ ক্লাছ 10, অ'কে? নতুন আইডিয়া যোনখিনি আছে সেইখিনি আমি কালিৰ ক্লাছত পাম, ঠিক আছে? তো থেংক ইউ ছ' মাছ গাইজ ফৰ জইনিং ইন, আই হোপ ইউ লাৰ্ণ ছামথিং নিউ টুডে, আই হোপ তোমালোকে ভিডিঅ'কেইটা চাই ভাল পাইছা, এণ্ড যদি ভাল পাইছা প্লিজ লাইক কৰিবা এণ্ড শ্বেয়াৰ কৰিবা উইথ ইয়ৰ ফ্ৰেণ্ডছ, এণ্ড আস্ক ইয়ৰ ফ্ৰেণ্ডছ টু জইন ইন, চবকে ক'বা যে এইখিনি চাইডে তহঁতৰ গোটেইখিনি ক্লিয়াৰ হৈ যাব, তেতিয়া তোমালোকে টিউশ্যনছ ল'বলগীয়া নহয় এটলিষ্ট, অ'কে? Alright, okay, thank you so much for joining in. So this is me, Dhruba sir, signing off from today's class. Bye bye everyone, take care.